वेलकम टू জব ম্যাচেসা মই দীপাঙ্কৰ আমি আজি ডিএইচএছ এক্সামৰ ডিএইচএছ এক্সাম মানে মেডিকেল যেটো এক্সাম আছে ঠিক আছে তে মেডিকেল এক্সামৰ ম্যাথমেটিক্স কোয়েশ্চনখিনি আমি চেক কৰিম ঠিক আছে তাৰ আগত এটা কথা কওঁ এখন হাতত মোৰ হাতত কোয়েশ্চন পেপাৰ এখন আছে আগৰ এই কোয়েশ্চন পেপাৰখন যদি কাৰোবাক লাগে আগতে আহা এই কোয়েশ্চন পেপাৰখন যদি কাৰোবাক লাগে টেলিগ্ৰাম গ্ৰুপটো জইন হ'ব ঠিক আছে মই তলত ডেসক্রিপশন বা ফার্স্ট কমেন্টত মই লিংকটো দি দিম কোয়েশ্চন পেপাৰখন ধুনিয়াকে চাই লব ইয়াৰ অনলি মই ম্যাথমেটিক্স সেকশনৰ গোটেইটা কোয়েশ্চন চাই দিম ঠিক আছে তে কোয়েশ্চন পেপাৰ যাক যাক লাগে টেলিগ্ৰাম গ্ৰুপত যাব কত যাব টেলিগ্ৰাম তলত কমেন্টত যাব নহলে ডেসক্রিপশনত যাব লিংকত ক্লিক কৰিব টেলিগ্ৰাম গ্ৰুপত গুচি যাব তাৰ কোয়েশ্চন পেপাৰখন পাই যাব ঠিক আছে তে কোয়েশ্চন পেপাৰখন ধুনিয়াকে লৈ লব আৰু ইয়াত থকা মই যিখিনি ম্যাথমেটিক্সৰ কোয়েশ্চনখিনি মই চাই দিছোঁ আপোনালোকে চাওক তাৰ বাহিৰে ইয়াৰ লগত ৰিলেটেড কিছুমান কনচেপ্টটো দিব ট্ৰাই কৰিম যাতে এইকেইটা কোয়েশ্যনে নহয় ইয়াত যিকেইটা কোয়েশ্যন আছে সেইকেইটা নহয় সেইকেইটাতো শিকিবে তাৰ লগত আৰু বেলেগ কিবা কিবি যিমান পাৰো শিকাব ট্ৰাই কৰিম ঠিক আছে অ'কে তে আজি ষ্টাৰ্ট কৰোঁ আমাৰ ফাৰ্ষ্ট কোয়েশ্যনটো মই কাট নকৰোঁ দিয়ক ফাৰ্ষ্ট কোয়েশ্যনটো লৈয়ে লৈছোঁ এক নম্বৰ যিটো কোয়েশ্যন আছে একদম মজা আৰু ইজি কোয়েশ্যন 2^3 মান কিমান 2^3 মান কিমান এইটো কোয়েশ্যন আৰু নোৱাৰা চাগে কোনো নাই তথাপিতো যদি কাৰোবাৰ কনফিউজ আছে দেখাই দিছোঁ আৰু যদি জানে লাহেকৈ ভিডিঅ'টো স্কিপ কৰি গুচি যাব পাৰে পিছৰ ভিডিঅ'টোলৈ এইটো কুৱেশ্যন কি আছে চাওক 2^3 মান কিমান 2^3 আচলতে 2^3 নহয় টু কিউব বুলি কয় টু কি কয় কিউব দুইৰ পৰা তিনি এটা টমটমকৈ কি কৰি আছে বহি আছে এতিয়া টু কিউব হ'লে কি হয় চিধা চিধিকে এনেকৈ থাকিলে আপুনি মনত ৰাখিব টু কি লিখা আছে কিউব এইটো টু কিউব বুলি কয় এনেকৈ থাকিলে এইটো কি বুলি কয় টু স্কুৱেৰ বুলি কয় আৰু 4^5 এনেকৈ থাকিলে 2^4 2^5 2^6 এনেকৈ কয় ঠিক আছে অ'কে এতিয়া চিধা চিধি কথা টু কিউব লিখা আছে তে 2 3 পূৰণ কৰি দিলেই হৈ গ'ল এনচাৰ এতিয়া 2 কিমানবাৰ পূৰণ কৰিব 3 2 ইমান সহজ কুৱেশ্যন আহিছে ন 2 3 পূৰণ কৰি দিব কাম শেষ 2 ওপৰত 3 লিখা থাকিলে কিমানবাৰ পূৰণ কৰিম 3 তে 2 3 পূৰণ কৰিলে আপোনালোকে জানে এনচাৰ কিমান হ'ব 8 2 2 4 4 দুগুণে কিমান 8 বুজি পালে তে চিধা চিধিকে এইকেইটা মই যদি কৈছোঁ 5^2 চবে পাৰিব 5^2 বুলি ক'লে কি কৰিব 5 2 পূৰণ কৰি দিব চিধা চিধি 5 5 5 2 পূৰণ কৰি দিব চিধা চিধি হ'ব 25 জানে তাৰপাছত মই কৈছোঁ আৰু ধৰক কিমান আছে 15^2 লিখা আছে তে চিধা চিধি 15 15 ধুনীয়াকৈ পূৰণ কৰিব চাব এনচাৰ 225 আহিব অ'কে অ'কে নেক্সট আপোনালোকৰ ধৰক কেতিয়াবা যিকোনো হ'ব পাৰে ধৰক কিমান হ'ব পাৰে 22^2 হ'ব পাৰে তো 22^2 হ'লে কি কৰিব 22 দুবাৰ পূৰণ কৰিব এনচাৰ আহি যাব কিমান 484 তে কৰিব ঠিক আছে এইখিনিলৈকে বুজি পালে এইটো কুৱেশ্যন একেবাৰে মানে মই চোৱাৰ ভিতৰত এইটো কুৱেশ্যন অৱশ্যে ইজি আছিলে কেতিয়াবা কিছুমানে খেল খেলিমেলি কৰে কিন্তু মই যদি কুৱেশ্যনবোৰ এখন কাটিলোঁ হয় এইটোত ইয়াত কিন্তু মই এটা অপশ্যন দি দিলোঁ হয় কি দিলোঁ হয় মানে 6 দি দিলোঁ হয় বহুতে এনচাৰত 6 মাৰি থৈ আহে ভাবে কি 3 2 আছে সেইটো লগত কোনো প্ৰশ্নই নাহে এইটো 6 দিয়াও নাই কনফিউজো দিয়া নাই কিন্তু মই বাহাৰে দিলোঁ হয় অ'কে অ'কে এইখিনি মই আৰু এটা কথা কওঁ আৰু এটা কথা কওঁ 2^3 হ'লে কিমান হয় 8 বুজি পালে এইটো নেক্সট মই ইয়াত এটা বস্তু এড কৰিব বিচাৰিম 25^2 কিমান 625 25 কেইটা পূৰণ কৰিব দুবাৰ মই জানো পাতি দিলোঁ অ'কে ইয়াত মই কি এড কৰিব বিচাৰিছোঁ এইটো চাবচোন 0.1^2 লিখা আছে ধৰক 0.1^2 এতিয়া চিধা কি হ'ব এইটো অপশ্যনত থাকিব এতিয়া 0.1 দুটা পূৰণ কৰি দিয়ক 1 1 কিমান 1 1 কিমান 1 কিন্তু মনত ৰাখিব দশমিক থাকিলে কি থাকিলে দশমিক চিধা চিধিকে দশমিক থাকিলে দশমিক আগুৱাই আহে কেইঘৰত আছে চাওকচোন ইয়াত দশমিক এঘৰত আছে ইয়াত দশমিক মানে এঘৰত আছে ইয়াত দশমিক এঘৰত আছে টোটেল কেইঘৰত আছে দুঘৰত তে ইয়াত এনচাৰটোত দশমিকটো দুঘৰত থাকিব লাগিব এইটো এঘৰ এইখিনিতে দিব নোৱাৰে দুঘৰ থাকবই লাগিব দুঘৰ ইয়াত এটা ঘৰ শূন্য দি পেলাই বাকী আগত দশমিক দি দিব এতিয়া দশমিক 0.01 আপুনি এনচাৰত পাবই কেতিয়াবা 0.01 ক'ত পাব আপুনি এনচাৰত পাব কেতিয়াবা দশমিকৰ আগত শূন্য এটা দি দিয়ে দিয়ে নহয় এইটো দিবই তে দশমিকৰ শূন্যৰ কোনো মূল্য নাই তথাপিতো এইটো লিখাৰ হেৰি লিখাৰ এটা প্ৰচেছ গতিকে শূন্যটো আগত দি দিয়ে ইয়াত শূন্য লিখিব পাৰে আপুনি যদি ইমান গালো শূন্য দিয়ে তাৰ কোনো মূল্য নাই ঠিক আছে অ'কে বুজি পালে পালোঁ এই বহুতে মানে মই এইটো কিহৰ কাৰণে ক'লোঁ যোনে যোনে জানে ভিডিঅ'টো পিছলৈ গুচি যাব পাৰে ঠিক আছে ডিটেইলছৰ কথা অলপ কম নেক্সট মই কৈছোঁ 0.01^2 দিছে ধৰক 0.01^2 এতিয়া চিধা যদি 0.01^2 হ'লে কি কৰিব 0.01 লিখিব 0.01 লিখিব দুইটা পূৰণ কৰি দিব 1 1 কিমান 1 আৰু ভাবিব নালাগে আপুনি চাওক চাৰিঘৰ আছে চাৰিঘৰ দশমিক আগুৱাই দিলে হ'ল এঘৰ দুঘৰ কেনে গম পালে ইয়াত দুঘৰ দশমিকত আছে ইয়াত দুঘৰ দশমিক কেইঘৰ চাৰিঘৰ তে চাৰিঘৰ দশমিক আগুৱাই আহিব কেইঘৰ চাৰিঘৰ তে অকলে এক বহি আছে দুঘৰ তিনিঘৰ চাৰিঘৰ এইটো এনচাৰ এনচাৰ হৈ যাব কিমান এইটো জাষ্ট পূৰণ কৰিব শিকালোঁ আৰু এইটো কথা ঠিক আছে তে ইয়াতে অকণ ওপৰ লেভেলত মই এটা কথা কওঁ যিটোত অকণমান খেলিমেলি লাগিব পাৰে কোন চা জানেনে 0^8 মানে অপশ্যনত থাকিব পাৰে কিবা কিবি 0^8 যদি দেখা পায় তে এনচাৰটো হৈ যাব কিমান 1 লাগিলে যদি 5^0 হয় তেতিয়াও 1
যদি 7 টু দি পাওয়ার 0 হয় তেতিয়া 1 যদি 100 এর ওপৰ 0 হয় তেতিয়া 1 যদি a এর ওপৰ 0 হয় তেতিয়া 1 যদি ময়ো বহি থাকো মোৰ ওপৰত যদি 0 বহি থাকে আনসার হ'ব তোমাৰ 1 এটো বাৰু নহয় কথাটো কৈছো বুজি পালে ওকে এ বলাচোন এক্সপ্ৰেশন টো লৈ ওকে তে আগৰ কোৱেশ্চনটো আপোনালোকে বুজি পালে মই এতিয়া আপোনাক এটা সুধিছো 2 টু দি পাওয়ার 5 লিখা আছে কি লিখা আছে 2 টু দি পাওয়ার 5 সেটা সেটি দুই কিমানটা পূৰণ কৰিব 5 টা দুই এটা এটা দুটা তিনিটা চাৰিটা 5 টা পূৰণ কৰিব আনসার হ'ব কিমান 32 কিমান একেটা কথাকে বুজাই থাকে ন আৰে বুজাই বুজাই হোমৱৰ্ক দিম ওকে সময় দিয়ে মানে কি সময় কথা কৈছো মাথাত ওকে তে এটো কোৱেশ্চন সাম কোৱেশ্চন নাম্বাৰ 2 টু সাম হ্যাঁ কোৱেশ্চন নাম্বাৰ 2 টু সোৱা সোৱা নহয় সাম হ্যাঁ কোৱেশ্চন নাম্বাৰ 2 টু সাম কি লিখা আছে এ টু ইজুকাল কোৱেশ্চন মার্ক দিয়া আছে এ টু ইজুকাল কি দিয়া আছে কোৱেশ্চন মার্ক মই এটো কথা পটককে কি হলো জানিলে 5 স্কোয়ারৰ কথাটো অ সৰি কি আছে 2 টু দি পাৱাৰ 5 ৰ কথাটো মই ভাবিছো কি ভাবিলো জানে 2 কিউব টু হিকালো আকৌ হিতা নকল নহয় এখানে বুলু কৈ দিও বুজি পালেনে তে সিধা সিধিকে যদি 2 টু দি পাৱাৰ 6 হয় 2 ছটা পূৰণ কৰিব আনসার 64 পাব 2 সাতটা পূৰণ কৰিব 128 পাব কৈ থাকিব আৰু ঠিক আছে ওকে কি কলো মই নেক্সট কোয়েশ্চন টো লিখা আছে এনেকে বাপৰে বা ইমানখিনি টকা ইনকাম কৰিব পৰা হয় একক দহ শতক হাজাৰ অযুত লাখ নিযুত কোটি বাপৰে বাপ 15000 কোটি ওকে ভাবিছো হেদে মনতে কি ক'ব বিচাৰিছো মই এটো ইজুকাল হোৱাট লিখা আছে তে এইবিলাক এনেকে লিখা আছে আপুনি বস্তু এটা মন কৰিব প্ৰতিটোতে চাওকচোন 1.5 ইয়াতো আছে 1.5 ইয়াতো আছে ইয়াতো আছে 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 তে গোটেইটা দেখো 1.5 আছে তে ইয়াৰ পৰা 10 টু দি পাৱাৰ কিবা আছে এটো সব 10 টু দি পাৱাৰ 10 মানে 10 10 বাৰ পূৰণ কৰিছে 10 12 বাৰ 10 11 বাৰ 10 কৰিব অথনি লগত কিবাটা লিংক লাগিব না লাগি ওকে লাগিব এনেও লাগিব এটা সব ইয়াত আনসার কি হ'ব প্ৰথম কথা এই যেটো প্ৰচেছত লিখা হয় এটো এটা বৈজ্ঞানিক পদ্ধতি বুলি কয় কি পদ্ধতি বৈজ্ঞানিক পদ্ধতি এটো প্ৰচেছত কিয় লিখা হয় জানেনে সব এটা মই যেতিয়া এই প্ৰশ্নটো বহিত লিখিছিলোঁ যে আপুনিও যদি লিখে আপুনি সিওর হিসাব কৰিব ইয়াত শূন্য কেটা আছে গতিকে ইমান হিসাব কৰি থাকিবলৈ মানে কেতিয়াবা অশান্তি লাগে যদি মই 100টা শূন্য দি দিওঁ এশটা শূন্য লিখি থাকিবলৈ অশান্তি লাগিব এশটা শূন্য লিখি থাকিবলৈ কি লাগে অশান্তি তাকে আমি চাইণ্টিফিক প্ৰচেছত মানে বৈজ্ঞানিক পদ্ধতিত পটককৈ লিখি দিব পাৰিম কেনেকৈ লিখে তাকে চাম আমি এতিয়া আপুনি ইয়াত শূন্য হিচাপ কৰি দিব এটা দুটা তিনিটা চাৰিটা তাতকৈ লিখি দিলে মানে পটককৈ হৈ যায় তা চাওক খেলি মেলিটো ক'ত লাগে চাওক বহুতে ইয়াত হিচাপ কৰিব এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এইটো হ'ব নেকি আনচাৰ এইটো নহয় আনচাৰ কি হৈছে চাওক আপুনি এটা কাম কৰিব কি কাম কৰিব চাব ইয়াত কি লিখা আছে 1.5 লিখা আছে ইয়াতো 1.5 ইয়াতো 1.5 ইয়াতো 1.5 দশমিকটো ক'ত আছে বাৰু দশমিকটো চাওক আপুনি ইয়াত এটা কাম কৰক ইয়াত আপুনি মনে মনে দশমিক এটা দি দিব তো ইয়াত কোনোবা দশমিক ক'ত দিব জানে এইখিনি জেগাত দশমিক এটা আছে বুলি মনে মনে ভাবি লওক চাওক ইয়াত আছে ইয়াত আছে ইয়াত ইয়াত 1.5 গতিকে দশমিকটো কোন কোনখিনি জেগাত আছে এইখিনি জেগাত আছে বুলি ভাবি ল'লে ভাবিলে ভাবাৰ পিছত তাৰপিছত যিমানকেইটা সংখ্যা আছে সেইটো সিমান যিমানটা সংখ্যা আছে সেইটোৱে টেনৰ ওপৰত লিখা হৈ থাকিব আপুনি চাওক কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এঘাৰটা তে এইটো এঘাৰ এনচাৰ হৈ যাব এইটো বুজি পালোঁ একদম সহজ কুৱেশ্যন একদম কি কুৱেশ্যন সহজ কুৱেশ্যন তে কুৱেশ্যন এইটোত কি কৰিব বুজি পালে তে চিধা চিধিকে চিধা চিধিকে এই কুৱেশ্যনটোত যদি বেলেগ ক'বলৈ নাই এইটো কুৱেশ্যন বুজি পালে কি কৰিব মই আকৌ ৰিপিট কৰিছোঁ ওৱান চবতে 1.5 আছে 1.5 অ'কে অ'কে তে আপুনি কি কৰিব দশমিকটো মনে মনে ভাবি ল'ব এইখিনি জেগাত আছে ক'ত আছে সেইখিনি জেগাত আছে ভাবি ল'লে লৈ পেলাই আপুনি খালি সেইখিনিৰ পৰা পিছত যেটা নাম্বাৰ আছে সেইটো ভাবকেইটা আছে এটা দুটা তিনিটা কেইটা আছে এঘাৰটা আছে তে 10 11টা ঠিক আছে অ'কে বুজি পালোঁ এইটোৱে কথা এইটোকে কি পদ্ধতি বুলি কয় বৈজ্ঞানিক পদ্ধতি অ'কে তে যাওঁ নেক্সট কুৱেশ্যন অ'কে নাও এইটো কুৱেশ্যন চাম কুৱেশ্যন নাম্বাৰ 3 কুৱেশ্যন নাম্বাৰ 3 কুৱেশ্যন নাম্বাৰ 3টো চাম একদম বহুত ধুনীয়া কুৱেশ্যন কুৱেশ্যনটোৱে কি সুধিছে চাওক একেবাৰে পানী কুৱেশ্যন একদম পানী কুৱেশ্যন সুধিছে এইটোৰ মান কিমান এইখিনি মান কিমান এইটো কুৱেশ্যন ইজুকুৱেল কি লিখা আছে কি কুৱেশ্যন মাৰ্ক এটা দিয়া আছে অ'কে অ'কে তে যদি লিখা আছে এক্স ইজুকুৱেল ওৱান বহুতে এই কুৱেশ্যনটো এইখন জেগা দেখি ভাবি পাই এসোপা কি দিছে হ'লে এইখন একে সহজ কুৱেশ্যন একেবাৰে সহজ কুৱেশ্যন অকণমান ধৈৰ্য ধৰিব কুৱেশ্যনটো চাই অকণমান অকণমান চেষ্টা কৰিলে আহি যাওক চাব কুৱেশ্যন পেপাৰখনত মই এটা কথা কওঁ কুৱেশ্যন পেপাৰখন আজি মই চাইছিলোঁ কুৱেশ্যন পেপাৰখনে বহুত ধৰক জিকে জিকে যিখিনি কুৱেশ্যন আছে আপুনি কুৱেশ্যনটো দেখাৰ লগে লগে এনচাৰটোত পটক পটককৈ টিক হ'ব ঠিক আছে গতিকে আপোনাৰ জিকে যেতিয়া কৰিব বা সেইবিলাক কুৱেশ্যন যেতিয়া কৰিব আপুনি তাত টাইম নালাগে ঠিক আছে আপুনি এক মিনিটত বহুতকেইটা কুৱেশ্যন হৈ যায় এক মিনিটত কওঁ বুলি ক'লে বহুত কুৱেশ্যন হৈ যায় ঠিক আছে অ'কে তে মেথছত আপুনি সেই টাইমখিনি মেথছত দিব পাৰে ঠিক আছে অ'কে তে চাওক এইটো কুৱেশ্যন কি দিছে ঠিক আছে তে কি দিছে চাওক এক্স এক্স মাইনাছ 3 + 2 ইকুৱেল হোৱাট কুৱেশ্যন মাৰ্ক দিয়া আছে য'ত লিখা আছে চাব এইটো কেনেকৈ কৰিম চাব একদম সহজ এক্স এক্স মাইনাছ 1 এক্স মাইনাছ কিমান আছে 3 + কিমান আছে 2 সুধিছে এইটোৰ মান কিমান এইটো কৰিলে মানে কিমান ওলাব কিন্তু ইয়াত কথা এটা দিছে যদি এক্সৰ মান কিমান কৈছে 1 যদি এক্সৰ মান কিমান 1 এক্সৰ মান কিমান 1 এক্সৰ সলনি আপোনাক 1 বহাব দিছে একো নাই একেবাৰে সহজ কুৱেশ্যন এক্সৰ জেগাত কি বহাব দিছে দিয়ক মনে মনে বহা এক্সৰ জেগাত 1 এইখিনি জেগাত কি বহালে 1 তে এইখিনি জেগাত কি বহাব 1 দিলে এইটো নাইকিয়া কৰি দিয়ক তে আমি এইটো কৰি দিম এনচাৰ ওলাই যাব ওলাব তে এইকণে কৰিবলৈ টেনশ্যন একো টেনশ্যন নাই একেবাৰে সহজ তে ইয়াত আমি প্ৰথমতে কি কৰিম জানেনে এই 1 আছে নহয় 1টো আমি লিখিম অ'কে পিছত আমি এইখিনি কাম কৰিম কোনখিনি কাম এইখিনি কাম
1 or pra 3 বিয়োগ করিম তে 1 অর পরা 3 বিয়োগ করিলে কিমান হবো ভেজাল লাগিলে 1 অর পরা 3 বিয়োগ করিলে কিমান 2 নহয় 2 মাইনাস 2 1 অর পরা 3 গলে বিয়োগ করিলে কিমান হবো মাইনাস 2 হবো প্লাস কিমান থাকিব এফালে 2 থাকিব ওকে 1 অর পরা 3 গলে কি মাইনাস 2 জানেনে সব আপোনাৰ হাতত 1 টকা আছে আপোনাৰ হাতত 1 টকা আছে কে টকা আছে 1 টকা আপুনি দোকান এখনত গল 3 টকা খাই আহিলে কে টকা খাই আহিলে 3 টকা আপনার হাতত আজি কে টকা আছে 1 টকা এটা আছে ঠিক আছে আছে আপনি দোকানত গল আপনি দোকানত গ আজি মর্টন খাবো কিবা খাবো গল আর খালে কে টকা 3 টকা খালে তে ও পয়সা তো দিব না দোকানে গছ খা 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 খাইলো খাইলো কে টকা দোকানিক আপনি কে টকা দিবলে 3 টকা তে আপনি দিলে কে টকা 1 টকা তে আপনি আর দোকানে কিমান দিবলে বাকি থাকিল 2 টকা 2 টকা আপনার দিবলে বাকি আছে মাইনাস তো আপনার হাতত যদি কেতিয়াবা 2 টকা এটা আহেও আপনি মানটো দি দিব লাগিব গতিকে সেখানে মাইনাস এটা মাইনাসত লাগি আছে বুঝি পালে গতিকে কি হব মাইনাস এটা মই সহজ প্রসেস কওঁ ইয়াগত কিছে না এইটো চাওক মই বস্তুটা কওঁ একৰ আগত কিছে না এইটো মই কিয় কৈছোঁ এইটো কৈ আছো একৰ আগত কিছে আছে জানেনে একৰ আগত কিছে আছে একো নাই মানে কিছে আছে এখিনি জেগাত প্লাছ চিন আছে এইটো সদায় ভাবি ল'ব যদি একো চিন নাথাকে তে গম পাব আগত প্লাছ চিন আছে এইখিনি আগত কি আছে প্লাছ ইয়াত কি আছে মাইনাছ মনত রাখিব যদি বেলেগ বেলেগ সিন থাকে কিছেন থাকে বেলেগ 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 সিন প্লাস আছে কিছেন একো নাই আসলে একো না থাকিলে কম প্লাস সিন ওকে বেলেগ বেলেগ যেটা সিন থাকে তেতিয়া কি করব লাগে বিয়োগ করব লাগে বেলেগ বেলেগ সিন থাকিলে কি করে বিয়োগ করে বেলেগ বেলেগ সিন থাকিলে কি করে বিয়োগ করে তে কি হল তিনি পর আপনি একো ভাবিব না লাগে আপনি সিধা সিধি মাইন্ডত আহিব বেলেগ বেলেগ সিন বিয়োগ করব লাগিব তিনি পর আপনি ডাঙর বা সরু বিয়োগ করে দিও ডাঙর সরু মানে সিধা সিধি নাম্বার যেটা দেখিব এটা বিয়োগ করে দিও তিনি পর আপনি একর পর তিনি বিয়োগ করব পারে না জানো মও না জানো তিনি পর এক জানা কিমান তিনি পর এক গলে দুই ওকে লিখিলা দুই ডাঙর টকা যে সিন থাকিব সিন দালি হয় নেক্সট কি আহিলে প্লাছ টু তাৰপিছত এইটোৰ লগত এইটো এইটোটা কি হৈ আছে জানে এই ব্ৰেকেট দিয়া থাকিলে গম পাব পূৰণ হৈ আছে এইটোটা হৈ আছে কিমান একৰ লগত ইয়াত ইয়াত কৈ অ' ইয়াত কৈ একো চিন নাই কি আছে প্লাছ আছে পূৰণ হৈ থাকিলে আকৌ কৰিব লাগে প্লাছে মাইনাছে কি হয় প্লাছে মাইনাছে জানে কৈছোঁ প্লাছে মাইনাছে কি হৈ যায় মাইনাছ একৰ লগত দুইটো কি হৈ যায় পূৰণ ব্ৰেকেট থাকিলে পূৰণ বুজায় দুই এগুণে কিমান হৈ গ'ল দুই আহি গ'লে এফালে প্লাছ টু এফালে আছে মাইনাছ টু ইফালে আছে প্লাছ টু তে আপোনাৰ হাতত কেইটকা জিৰ' আপোনাৰ হাতত আছে 2 টকা কাবাক দিবলে আছে 2 টকা এইটো দিবলে আছে না মাইনাছত লিখা আছে তো জিরো হ'ব না সিধা সিধি এটা প্লাছৰ এটা মাইনাছৰ দুটা মৰি থাকে এনসার হ'ব কিমান শূন্য এনসার হ'ব এইটো একেবাৰে হস মই একদম ডিটেইলছত পইণ্ট টু পইণ্ট বুজাব ট্রাই কৰিছোঁ গতিকে অকণমান টাইম লাগিছে ইমান সময়টো লগা কোৱেশ্যন নহয় এইটো কোৱেশ্যন কৰোঁ বুলি ক'লে আপোনাৰ 30 ছেকেণ্ডো নালাগে 30 ছেকেণ্ডো বেছি হ'ব বস্তুটা চাওক এক্স ইনটু এক্স মাইনাছ 3 প্লাছ 2 মই ইয়াত আৰু এটা কথা কওঁ মষ্ট ইম্পৰ্টেণ্ট ইমান ইম্পৰ্টেণ্ট মষ্ট ইম্পৰ্টেণ্ট কি কথা চাব ইয়াত এটা প্ৰচেছ লাগিছে কি প্ৰচেছ চাব দেই প্ৰচেছটো হৈ গ'ল বদমাছ কি বদমাছ বি অ' ডি এম এ এছ বদমাছ বদমাছ আপুনিও নহয় মইও নহয় এইটো বদমাছ হ'ল এটা ৰুল এটা কি ৰুল এই বদমাছ ৰুল এই ফ'ল' কৰে কি কৰে ফ'ল' কৰে কেনেকৈ ফ'ল' কৰিছে চাবচোন দেই বহুত ইম্পৰ্টেণ্ট হয় এইটো কনচেপ্টটো আপুনি বহুত কমকৈ শিকি পেলাব অলৰেডি ক'ত আছে এক্সৰ মান কিমান আছে ওৱান ইয়াত কি আছিল ওৱান মাইনাছ 3 প্লাছ কিমান আছিল 2 আছিলে আছিলে অ'কে তে আপুনি এই আগত এইখিনি কামেই কিয় কৰিলোঁ আগত এইখিনি কাম কিয় কৰিলোঁ চাওক কিয় কৰিলোঁ চাওক এই বিটোৱে কি বুজায় জানেনে ব্ৰেকেট বুজায় বিটোৱে কি বুজায় ব্ৰেকেট এই বিটোৱে ব্ৰেকেট বুজায় প্ৰথমে এডাল সৰু বন্ধনী মাজু বন্ধনী এডাল হৈ গ'ল বৰ বন্ধনী অ' চৰি বৰ বন্ধনীডাল কেনেকৈ এনেকৈ এইডাল বন্ধনী এইবিলাক চিন বুলি কয় প্ৰথমে মানে সদায় এডালৰ কাম কৰে প্ৰথমে সদায় কোনডালৰ কাম কৰে এডালৰ কাম ছেকেণ্ড কোনডালৰ কাম কৰে এডাল চিনৰ কাম থাৰ্ড এডাল চিনৰ কাম কৰে ইয়াত আপুনি চাওকচোন গোটেই অংকটো যদি আপুনি চিন কৰে প্ৰথমে বেকেট দেখিছে গতিকে বেকেটৰ কাম আগত সেইকাৰণে বদমাছ এটা ৰুল আৰু প্ৰচেছ তে বদমাছ পদ্ধতিত প্ৰথমে বেকেটৰ কাম আপুনি যিয়ে নেদেখক ফাৰ্ষ্ট বেকেটৰ কামেই কৰিব লাগিব লাগিলে তাত যোগ থাকক বিয়োগ থাকক অ'টোৱে কি বুজায় নে অ'টোৱে কি বুজায় মই পিছত কম ডিটোৱে ডিভিজন বুজায় ডিভিজন মানে হৰণ ডিটোৱে কি বুজায় হৰণ এমটোৱে বুজায় মাল্টিপ্লিকেশ্যন এইটোৱে বুজায় এডিশ্যন এইটোৱে কি বুজায় এডিশ্যন মানে যোগ এইটোৱে কি বুজায় যোগ বুজায় আৰু এছটোৱে কি বুজাব এটাই বাকী থাকিলে আমাৰ মৰমৰ কি বিয়োগ ছাবষ্ট্ৰেকশ্যন ঠিক আছে তে ইয়াত চাওক বিটোৱে কি বুজায় ব্ৰেকেট তে চিধা চিধি আপুনি যি কামেই নেদেখক সপোন সদায় সদায় সকলোকে প্ৰথমে কৰিব লাগিব আপুনি বেকেটৰ কাম প্ৰথমে কিহৰ কাম কৰিব লাগিব বেকেটৰ কাম তাৰপিছত আপুনি কৰিব লাগিব হৰণৰ কাম পিছত কৰিব লাগিব পূৰণৰ কাম পিছত যোগৰ কাম পিছত কি লাগিব বিয়োগৰ কাম ঠিক আছে ওকে তে আপুনি ক'ব চাই ইয়াত বিয়োগৰ কাম আপুনি কিয় প্ৰথমে কৰিলে এতিয়া বিয়োগৰ কাম প্ৰথমে কৰাৰ ইয়াৰ মেইন কাৰণটো হ'ল সি বেকেটৰ ভিতৰত আছে কিহৰ ভিতৰত বেকেটৰ গতিকে বেকেট থাকিলে আগত কিহৰ কাম হ'ব বেকেটৰ কাম ঠিক আছে তে এইটো কি প্ৰচেছ বুলি কয় বদমাছ আৰু অ'টো যে মাজতে থাকি গ'ল অ'টোৱে কি বুজাব অফ অ'টোৱে কি বুজাব অফ অফ নহয় এইটোৱে অফটো ইংলিছত কয় অসমীয়াত তুমি আপুনি ক'ব পাৰে ৰ কি ক'ব পাৰে ৰ কেতিয়াবা এনেকৈ লিখি থাকিব এনেকৈ লিখা থাকিব পাৰে থ্ৰী তিনিৰ ফাইভ প্লাছ টু এনেকৈ লিখা আছে ধৰক তিনিৰ কি লিখা আছে এইটো নহয় তিনিৰ ফাইভ প্লাছ টু নিদিওঁ মই বেলেগ এটা দিছোঁ এইটোৱে দিছোঁ ধৰক তিনিৰ ফাইভ লিখা আছে এনেকৈ ক'ৰবাত লিখা আছে ধৰক তো ৰ বুলি ক'লে আপুনি গম পাব ৰ বুলি ক'লে গম পাব কি
পূৰণ দুটা টি ৰ বুলি কলে পূৰণ বুলি কব 5 মিনিট মই পুনৰ এটা কব স্যার এটো দেখোন পূৰণ এটো পূৰণ এটো পূৰণ এনেকে ৰ লিখা থাকিলে এটো কাম আগত হ'ব ঠিক আছে ইংলিছত থাকিলে অফ লিখা থাকিব ঠিক আছে এনেকে লিখা থাকে 5 অফ 4 বাই 3 5 অফ 4 বাই 3 এনেকে থাকিব পাৰে 5 অফ মানে কি আপুনি সিধা সিধা কে কম্পালে এটো মানে ৰ মানে কি পূৰণ ৰ মানে কি পূৰণ 4 বাই 3 আপুনি এটো পূৰণ কৰিলে 4 বাই মই 5 কৰি দিছো বাৰু কেলকুলেশ্বন সুবিধা কাৰণে 4 বাই 5 4 বাই 5 এটো সিধা সিধা পূৰণ কৰিলে কি হ'ব ওপৰ 5 সাইগন হৈ আছে 20 তলত আহিব 5 হৰণ কৰিলে 4 বুজি পালেনে তে সিধা সিধা কে আপুনি এটা কথাই মনত ৰাখিব কিহৰ কাম সদায় আগত বেকেট বেকেট প্ৰথমে বেকেট থাকিলো এটো কাম সদায় ফাস্ট সেকেন্ড এটো বান্ধনী তাৰ পিছত থার্ড এটো বান্ধনী ঠিক আছে তাৰ পিছত ৰ কাম আহিব বুজি পালে গুটিকিটা মনত ৰাখি থব ঠিক আছে তে আমি হেতু প্ৰচেছটা কাম কৰিছো প্ৰথমে আপুনি যদি মন কৰে আমি কাৰ কাম কৰিছিলো ইয়াৰ কাম তে এটো কাম কৰিলে কি হয় কেনে ফাম ইয়াত আছে প্লাস ইয়াত আছে মাইনাস ব্লেক ব্লেক চিন থাকিলে বিয়োগ কৰিম তিনি প্ৰায়ক গলে হৈ যাব দুই ডাঙৰ টকা জি চিন থাকে হেডাল চিন দি দিম তে ডাঙৰ টকা কি চিন আহিছে বিয়োগ তে বিয়োগ চিন দিম দিলে আসলে হেতু হৈ যাব না অৱস্থাতে এখন দুই যোগ দুই দুই যোগ দুই কৰিলে কিমান হয় জানে সবে জানে কিমান হয় চাৰি আসলে কি জানে দুই এগত কি চিন আছে জানে না যোগ চিন এটালে আছে কি আছে এক দুইটা আকৌ যদি একে চিন থাকে সদায় কি কৰিব লাগে যোগ কৰিব লাগে দুই দুই কিমান হৈ গ'ল চাৰি আৰু দুইটা ডাঙৰ টকত কি চিনে ডাঙৰটো নাই দুইটা আগতে প্লাছ প্লাছ আছে চিধা চিধি প্লাছ আহি যায় সেইকাৰণে চাৰি হয় মই আৰু এটা বস্তু দেখা চাওঁ দুই যোগ তিনি দুই যোগ কিমান তিনি দুইটা আগত কি চিন এইটো আগত কি চিন আছে প্লাছ হয়নে এইটো দুইটা আগত কি চিন আছে প্লাছ প্লাছ দুইটা আগত যদি একে চিন থাকে কি কৰিব লাগে যোগ কৰিব লাগে দুইটা মই কিয় কৈ আছোঁ আপুনি শুনি থাকক দুইটা আগত একে চিন থাকিলে কি কৰিব লাগে প্লাছ কৰিব লাগে দুইটা আগত একে চিন থাকিলে কি কৰিব লাগে জানে চবেই জানে তিনি দুই পাঁচ বুলি ময়ো জানো চবেই জানে মানে পলি এটাও জানে কিন্তু এইটো কথা নাজানে চাওক তিনি দুই কিমান হৈ গ'ল পাঁচ অ'কে অ'কে লিখিলে কেনেকৈ ভাবে একে চিন থাকিলে কি কৰে যোগ কৰে একে চিন থাকিলে কি কৰে যোগ কৰে একে চিন অঁ একে চিন আছে অ'কে একে চিন আছে আছে ভাবি ল'লে তাৰপিছত তিনি দুই কৰে পাঁচ কৰিলে কৰিলে একে চিন থাকিলে কি কৰে যোগ কৰে মনত ৰাখিব একে চিন থাকিলে কি কৰে যোগ কৰে কৰিলে তাৰপিছত চাব ডাঙৰটো আগত কি চিন আছে তো এইটো আগতো প্লাছ এইটো আগতো প্লাছ ডাঙৰটো আগত কি আছে প্লাছ আছে গতিকে প্লাছ চিন প্লাছডাল নিদিলে হয় দিলে হয় এতিয়া চাব মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ টু কিমান মাইনাছ থ্ৰী এতিয়া আকৌ কি হ'ব মই কৈছিলোঁ মাত্ৰ একে চিন থাকিলে কি কৰে যোগ কৰে একে চিন থাকিলে কি কৰে যোগ বহুতে দুজনে খেলি মেলি কৰি দিব একে চিন থাকিলে কি কৰে যোগ কৰে বেলেগ বেলেগ চিন থাকিলে বিয়োগ কৰে একে চিন থাকিলে যোগ কৰে বেলেগ বেলেগ চিন থাকিলে বিয়োগ কৰে একে চিন আছে অ' আছে ঠিক আছে তে যোগ কৰি দিয়ক তিনি দুই কিমান পাঁচ ডাঙৰটো ডাঙৰ সংখ্যাটো ইয়াত সংখ্যা এটোটা সংখ্যা তেওঁ ডাঙৰ সংখ্যাটোৰ যি যি চিন থাকে সেই চিনডাল দি দিব ওইডাল বিয়োগ আছে বিগ চিনডাল দি দিলে বুজি পালে ভালো তো সেই একটা কাহিনী ইয়াতে হয়ে আছে তো এইটা সিম্পল কথা আসলে তো এইটা কি সিম্পল কথা মানে কি আর জানার কারণে সহজ কথা না জানার কারণে সেটাই হেৰি হয় না ওকে তো এইটো কি আহিব মাইনাস টু আর ইয়াত ব্রেকেটত আহিব কিমান ওয়ান এফালে আহি গেল প্লাস টু এটা চাও ইয়াত ব্রেকেট চিন আছে ব্রেকেট চিন দিলে কি বুঝেছে এইটো ব্রেকেট মানে কি এইটো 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 বেকেটৰ লগত ইয়াত ওৱান টু যে লিখা আছে এইটো এটা পূৰণ বুজায় এইটো কি বুজায় পূৰণ বুজায় এনেকৈ লিখা থাকিলে গম পাব কি হৈ আছে পূৰণ হৈ আছে ঠিক আছে তে নেক্সট আপুনি সদায় কাম কৰিলে এইটো কামেই কৰিব পাৰিব যোগ কৰিব নোৱাৰে ঠিক আছে যোগ কৰিব কোনো পধ্যে নোৱাৰে আপুনি কি কৰিবলৈ পূৰণ তে এইটো এটা পূৰণ কৰিব লাগিব কি কিবত কি কৈ আছে পূৰণ কাম আগত তে পূৰণ বুলি কেনেকৈ হ'ব আপুনি ক'ব ছাৰ বেকেটৰ কাম কি কৰিব আপুনি বেকেট এইটো বেকেট এটা সংখ্যাত আছে আৰু এইটো সংখ্যাত বেকেট থকাৰ মেইন কাৰণ হ'ল মাইনাছ চিনডাল থকাৰ কাৰণে ঠিক আছে অ'কে তে চিধা চিধা আপুনি এটা পূৰণ কৰিলে পূৰণ কৰিলে কিমান হ'ব দুই এগুণে কিমান দুই আহিব কিমান মাইনাছ টু প্লাছ টু দুইটা কাটা যাব আৰু যোনে যোনে ভিডিঅ'ত অকণমান হেৰি পায় বোলে ইমান কৈ আছে একেটা কথা স্কিপ কৰি গুচি যাব মোৰ ক'ব লগা একো নাই পঢ়োৱা বহুত মানুহ আছে হয়নে অ'কে যিটো কৰাম ভালকৈ কৰাব বিচাৰোঁ মই সেইটো কথা যাতে কনচেপ্টটো ক্লিয়াৰ হৈ পূৰা যায় ঠিক আছে সৰু সৰু কনচেপ্টবোৰ ক্লিয়াৰ নহয় কাৰণে পৰীক্ষাত যি কিছুমান কুৱেশ্যন কৰাত কি হয় অসুবিধা হয় ঠিক আছে গতিকে কনচেপ্ট ক্লিয়াৰ থাকিলেহে মেথছত কাম কৰিব পৰা যায় স্পীডত শিকাওঁ বুলি ক'লে মই 10-15টা কুৱেশ্যন যিমানকিখিনি সময় এই 5 মিনিট কৰি হ'বনে বা যিমান বুজাইছোঁ কিমান কুৱেশ্যন কৰাই দিলোঁ হয় ঠিক নাই ঠিক আছে গতিকে সেইটো কথা নহয় কনচেপ্টটো ক্লিয়াৰ হৈ থাকিলে চাওক আপুনি আজি যিটো বদমাছ কথা শিকিলে এইটো আপুনি শিকি ল'লে যে বদমাছ হ'লে এই প্ৰচেছটোতে আপুনি চব কাম কৰিব লাগিব কৰিব নোৱাৰিলে এটলিষ্ট নিয়ম এটা আপুনি শিকিলে অ'কে তে লাহে লাহে পাৰি থাকিব তে যাওঁ আমি নেক্সট কুৱেশ্যনটোলৈ না আমি এইটো কুৱেশ্যন চাম কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নাম্বাৰ কিমান ফ'ৰ এই ৰুমটোত মই ইমান গৰমত পঢ়াই আছোঁ যিটো ৰুমত এই ৰুমটোত আপুনি হেৰি লগাব নোৱাৰে কি লগাব নোৱাৰে ফেন ফেন লগালে মই একেবাৰে গুং গুং শব্দ হৈ থাকিব আপোনালোকে শব্দ শুনা নাপাব ঠিক আছে কিমান গৰমত পঢ়াই আছোঁ অ'কে চাওক কুৱেশ্যন নাম্বাৰ কিমান ফ'ৰ কুৱেশ্যন নাম্বাৰ ফ'ৰটো চাওক কি লিখা আছে দুটা সংখ্যাৰ যোগফল 95 এটা সংখ্যা আনটো সংখ্যাতকৈ 15 ডাঙৰ তেন্তে ডাঙৰ সংখ্যাটো কি চাওক এইটো যিটো কুৱেশ্যন এইটো কুৱেশ্যনো একদম সহজ এই কুৱেশ্যনটো কোৱাৰ আগত মই এটা কথা ক'ব বিচাৰোঁ জব মেথছ আছে যিটো চেনেল আছে এই চেনেলটোত আপুনি যিকোনো এটা ভিডিঅ' উঠাওক মেথমেটিক্সৰ যিকোনো আপুনি ভিডিঅ' ছেকশ্যনত গৈ যিকোনো এটা ভিডিঅ' উঠাওক আপুনি নচোৱা উঠাওক ভিডিঅ'টো আপুনি কিবা নহয় কিবা শিকিয়ে যাব পাৰিব ঠিক আছে এইটো কথা ক'লোঁ কেইদিনমানৰ আগত মই কমিউনিটিত এটা কুৱেশ্যন দিছিলোঁ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া যিটো কুৱেশ্যন ক'ম একদম মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন সেইটো কোৱাৰ আগত সেইটো কথা কৈ লওঁ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটোলৈ মনত পৰিলে মোৰ আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি সংখ্যা যৌগিক মই লিখা নাই আৰু আটাইতকৈ সৰু আপোনালোকে লিখি থ'ব আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি
আটাইত গৈ হৰু কি সংখ্যা যৌগিক সংখ্যাটো কি মই অপচনত কি কি দিছিল জাননে 0 1 2 3 4 দিছিল মই ইংলিছত লিখি দিছো 0 1 2 3 4 5 4 না 5 নাই দিয়া এইটা দিছিল মই সাইজ উটা বহুতে অ্যানসার 1 মাৰি থৈছে এনেকা পার্সেন্টেজ আছে না বহুতে অ্যানসার কি মাৰি থৈছে এটো অ্যানসার কিমান হ'ব জাননে বহুতে ভাবিব হাম এটো কি হল সারি অ্যানসার কিমান সারি অ্যানসার কিমান সারি অ্যানসার কিমান সারি এটা চাও সিধা সিধিকে আমি এই যৌগিক সংখ্যা বস্তুটো আহিছে কোনটা জানেনে দুটা বস্তু আছে সিধা সিধি এটা আমি কথা কও মই আগতে কবাত পহাইছিলু আপোনাক ইয়াতে পহাইছো যুগ্ম আৰু অযুগ্ম যুগ্ম আৰু অযুগ্ম সদায় কি ভাই ককাই যুগ্ম যদি এফালে থাকে অযুগ্ম এফালে থাকে যুগ্ম আৰু অযুগ্ম সদায় কেতিয়াও মিল নাই যুগ্ম অযুগ্ম দুটা বেলেগ দুটা ভাই ককাই বুলি কব পাৰে তেনেকে সিধা সিধিকে আৰু এটা ভাই ককাই আছে এটা হল যৌগিক আৰু এটা হল মৌলিক এটা হল যৌগিক এটা হল কি মৌলিক তে একদম ডিটেইলছত কব না যাও মৌলিক যৌগিক কাক কয় তে সিধা সিধিকে কবলে গলে এক যেটো সংখ্যা এক সংখ্যাটো মৌলিকও নহয় যৌগিকও নহয় একটো মৌলিকও নহয় যৌগিকও নহয় মোস্ট ইম্পর্টেন্ট একটো কি নহয় মৌলিকও নহয় যৌগিকও নহয় শূন্য কথা নহয় শূন্যটো কোনো ইয়াত কামে নাই একৰ পৰা আপুনি যদি ভাবে মৌলিক সংখ্যাবিলাক যুগ্ম অযুগ্ম যদি ভাবে একৰ পৰাই হ'ব ঠিক আছে ওকে আটাইতকৈ সৰি একটো কি মৌলিকও নহয় যৌগিকও নহয় এক না মৌলিক না যৌগিক দুইটো মৌলিক সংখ্যা দুইটো কি সংখ্যা এটো মৌলিক সংখ্যা তিনিটো মৌলিক সংখ্যা তিনিটো কি সংখ্যা কেনেকে কি হ'ল এবিলাক কেতিয়াবা কম বাৰু আৰু চাৰিটো কি সংখ্যা প্ৰথম যৌগিক সংখ্যা ঠিক আছে এটা চাওক আটাইতকৈ সৰু অযুগ্ম সংখ্যাটো কি আটাইতকৈ সৰু অযুগ্ম অযুগ্ম সংখ্যা বুলি ক'লে কি হ'ব অযুগ্ম সংখ্যা বুলি ক'লে কি হ'ব এক আটাইতকৈ সৰু যুগ্ম সংখ্যাটো কি যুগ্ম সংখ্যা হ'ব কিমান দুই জানে যুগ্ম অযুগ্ম আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি মৌলিক সংখ্যা আজি পাইছে মৌলিক এতিয়াই কৈ গ'লোঁ মৌলিক সংখ্যা কিমান দুই আটাইতকৈ সৰু মৌলিক সংখ্যা কিমান দুই আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি এইটো বহুতে খেলিমি কয় বহুতে কৰে বহুত যৌগিক সংখ্যাটো কিমান চাৰি আটাইতকৈ সৰু যৌগিক সংখ্যাটো কিমান চাৰি কিমান চাৰি মনত ৰাখিব কিয় একটো না মৌলিক না যৌগিক দুইটো মৌলিক দুইটো কি মৌলিক তিনিটো কি মৌলিক চাৰিটো কি যৌগিক চাৰিটো কি যৌগিক কেতিয়াবা কম কিয় যৌগিক হ'ল বাৰু ঠিক আছে নেক্সট আকৌ পাঁচ যিটো সংখ্যা পাঁচটো আকৌ হৈ যায় কি মৌলিক ঠিক আছে ছয়টো হৈ যাব আকৌ যৌগিক ছয়টো যৌগিক সাতটো আকৌ মৌলিক তেনেকৈ আছে মই কেতিয়াবা কম বাৰু তেতিয়া কথাটো ক'লোঁ আটাইতকৈ সৰু যৌগিক সংখ্যাটো কিমান চাৰি ঠিক আছে কেতিয়াবা প্ৰশ্ন সোধে আটাইতকৈ সৰু যুগ্ম অথচ মৌলিক সংখ্যাটো কিমান চাব দেই প্ৰশ্নটো চাব দেই কি মজা কৈছে চাওক যুগ্ম বানান লিখিছোঁ চাওক চাব দেই বহুত ইম্পৰ্টেণ্ট হয় এতিয়া যিটো কথা ক'লোঁ এইটো মষ্ট ইম্পৰ্টেণ্ট যুগ্ম মৌলিক সংখ্যা কিমান যুগ্ম মৌলিক যুগ্ম মৌলিক মানে কি যুগ্মও হ'ব লাগিব মৌলিকো হ'ব লাগিব তে যুগ্মও হ'ব লাগিব মৌলিকো হ'ব লাগিব চাওক যুগ্মও হ'ব লাগিব কি হ'ব লাগিব মৌলিক তে যুগ্মও হ'ব লাগিব মৌলিকো হ'ব লাগিব যুগ্মও হ'ব লাগিব মৌলিকো হ'ব লাগিব এনচাৰটো কিমান দুই এনচাৰটো কিমান দুই ঠিক আছে যুগ্ম অযুগ্ম মৌলিক নাই অযুগ্ম মৌলিক নাই অযুগ্ম মৌলিক অ' চৰি অযুগ্ম মৌলিক নহয় বেলেগ এটা ক'বলৈছিল মই ভুল কৰিলোঁ অযুগ্ম মৌলিক আটাইতকৈ সৰু অযুগ্ম মৌলিক কি তেতিয়া তিনি তেতিয়া কি হ'ব তিনি তিনি তেতিয়া কি হ'ব তিনি এক দুই তিনি তিনিটো কি সংখ্যা দুইটো কি সংখ্যা মৌলিক সংখ্যা তিনিটো কি সংখ্যা তিনিটো মৌলিক সংখ্যা তিনিটো কি যৌগিক ষ্টাৰ্ট হৈছে চাৰিৰ পৰা যুগ্ম আটাইতকৈ সৰু অযুগ্ম সংখ্যাটো কি অযুগ্ম বুলি ক'লে হ'ব এনচাৰ এক কিন্তু যদি কয় আটাইতকৈ সৰু অযুগ্ম অথচ মৌলিক অযুগ্ম অথচ মৌলিক অযুগ্ম হ'ব লাগিব মৌলিক হ'ব লাগিব অযুগ্ম বুলি ক'লে ক'লেতো এনচাৰটো এক হ'ব কিন্তু মৌলিক বুলি ক'লে আটাইতকৈ সৰু মৌলিক সংখ্যাটো দুই কিন্তু অযুগ্ম মৌলিক কিন্তু তিনি অযুগ্ম মৌলিক মানে অযুগ্মও হ'ব লাগিব মৌলিকো হ'ব লাগিব বুজি পাইছে চাগে কথাটো ঠিক আছে তে ইয়াতে বহুতখিনি কথা আহি গ'ল অকণমান চাব কেতিয়াবা একদম ডিটেইলছত যেতিয়া মই পাৰ্ট পাৰ্টকৈ কৰাম তেতিয়া বাৰু কৰাম ঠিক আছে মই ভাবি আছোঁ মনতে গোটেইখিনি যিমান আছে যিমান যত যিমান আছে পইণ্ট টু পইণ্ট এটা এটাকৈ চব কৰাম বুলি ভাবিছোঁ চাওঁ কেতিয়া হয় এতিয়া বাৰু এইকেইটা কুৱেশ্যনকে চাই লওঁ এইটো কুৱেশ্যন কি দিছে চাওঁ ঠিক আছে কুৱেশ্যনটো বহুত ধুনীয়া কি দিছে চাওঁ এই কুৱেশ্যনটো যদি কোনেও নাজানে তেতিয়া তথাপিতো এনচাৰটো উলিয়াব পাৰিব কি দিছে চাওঁ দুটা সংখ্যাৰ যোগফল কিমান 95 দুটা সংখ্যাৰ যোগফল কিমান 95 অ'কে দুটা সংখ্যা আপুনি ভাবকচোন অকণমান ভাবক মেথছ কিমান ধুনীয়া চাওক দুটা সংখ্যাৰ যোগফল 95 দুটা সংখ্যা যোগ কৰিছে এনচাৰটো কিমান 95 তে কি হ'ব পাৰে 94 প্লাছ ওৱান হ'ব পাৰে তে কি হ'ব আৰু ভাবক 90 প্লাছ ফাইভ আৰে কিমান ক'ব পাৰে 80 প্লাছ 15 পাৰে পাৰে তেনেকৈ হ'ব আৰু অ'কে কিন্তু কাহিনী এটা কৈছে আপোনাক ভাবিব দিছে এটা সংখ্যা আনটো সংখ্যাতকৈ 15 ডাঙৰ আৰে মেথছ এনেই কিয় টান পায় ইমান ধুনীয়া ভাবকচোন দুটা সংখ্যাৰ যোগফল 95 দুটা সংখ্যাৰ যোগফল 95 94 প্লাছ ওৱান 90 প্লাছ ফাইভ হ'ব পাৰে 80 প্লাছ 15 হ'ব পাৰে নহ'লে আপোনাৰ হেৰিটো হ'ব পাৰে 50 প্লাছ 45 এই দুটাওতো হ'ব পাৰে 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 কিন্তু আপোনাক ল'ব দিছে কেনেকৈ চাওক এটা সংখ্যা আনটো সংখ্যাতকৈ 15 ডাঙৰ
এটা সংখ্যা আনটো সংখ্যাকে 15 ডাঙৰ তে এটা সংখ্যা আনটো সংখ্যাকে 15 ডাঙৰ মানে দুইটা সংখ্যাৰ মাজত 15 ডিফারেন্স থাকিব লাগিব এটা সংখ্যাতকে আনটো সংখ্যা 15 ডাঙৰ এটা যদি মই এটা কৈছো আৰু এটা সংখ্যা যদি 10 হয় তাতকে যদি 15 ডাঙৰ সংখ্যা এটা কওঁ তে সিধা সিধি হ'ব কিমান 25 15 ডাঙৰ এটা সংখ্যা যদি 75 হয় তাতকে 15 ডাঙৰ সংখ্যাটো কিমান হ'ব 75 80 90 হ'ব কিন্তু এনে কোৱা কৰিব দিছে সাচন কি দুনিয়া দুইটা সংখ্যা লব দিছে সেই দুটা সংখ্যা যোগ কৰিলে 95 হ'ব লাগে কৈছে আৰু নেক্সট কৈছে দুইটা সংখ্যা মানে কি ডিফারেন্স মাজত 15 হ'ব লাগিব আপুনি পটকে ভাবিলে এনসারটো পটকে ওলাই আছে চাওক আপুনি নিজে ভাবক 95 যোগ কৰি উলিয়াব দিছে ডিফারেন্স উলিয়াব দিছে 15 তে আপুনি যদি এবাৰ মনতে ভাবকচোন মই এটা কাম কৰো 50 লগত কি যোগ কৰিলে 45 যোগ কৰিলে কিমান হয় 95 হয় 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 কিন্তু আপোনাৰ এই দুটা ডিফারেন্সটো 15 নহয় গতিকে এই দুটা হ'বই নোৱাৰে এনসার অকে নহয় চাগে প্রশ্নটো কি হ'ল টেনতে ডাঙৰ সংখ্যাটো কিমান দুটা সংখ্যা যোগ কৰিলে কিমান হয় 95 দুটা সংখ্যা যোগ কৰিলে 95 চাওক মেথটো নাজানিলে এটো ওলাই আহে মেথটো দেখাম আৰু দুটা সংখ্যা যোগ কৰিলে কিমান হয় 95 দুটা সংখ্যা যোগ বুজি পালে খেলেকে অ'কে তাৰছত কৈছে এটা সংখ্যা আনটোকে 15 ডাঙৰ সেইটো বুজি পালে যে ওইটোকে সেইটো 15 ডাঙৰ হ'ব লাগিব তেন্তে ডাঙৰ সংখ্যাটো কিমান তাতো দুটা সংখ্যা থাকিব ন তাৰ ডাঙৰ সংখ্যাটো কিমান দিছে মানে সৰুটো কথা কোৱা নাই ডাঙৰটো কথা দিছে অ'কে অ'কে তে 15 আৰু 45 আপুনি গম পালে 95 হ'ব লাগিলে কি ল'ব 15 50 আৰু 45 পাৰে কিন্তু 50 45 গ'লে 95 হয় কিন্তু দুইটাৰ মাজত ডিফাৰেন্স 15 নাই গতিকে দুটা হ'ব অ'কে আৰু ভাবকচোন আৰু এটা কাম কৰোঁ কি কৰোঁ এফালে 40 দি দিওঁ এফালে মই 55 দি দিওঁ দিলোঁ অ'কে চাওক এতিয়া 40 আৰু 55 যোগ কৰিলে কিমান হয় অ' হয়তো 95 হয় হয় আৰু চাওকচোন দুইটাৰ মাজত ডিফাৰেঞ্চো 15 আছে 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 চাওক 55 পৰা 40ৰ ডিফাৰেঞ্চ কিমান 40 আৰু 55 মাজত ডিফাৰেঞ্চ কিমান 15 হয় নাই 15 তে এইটা সংখ্যা ডাঙৰ সংখ্যা কম তে দুইটা কাম হৈ আছে যোগ কৰিলেও 95 হয় আৰু মাজৰ ডিফাৰেঞ্চো কিমান হৈ আছে 15 হৈ আছে তে এই দুটাই হ'ব এনসার তে এনসার দুটাৰ ভিতৰত আপোনাক কৈছে ডাঙৰ সংখ্যাটো কিমান তে ডাঙৰ সংখ্যাটো কিমান 55 তে আপুনি যদি একো নাজানে তথাপিতো জানে সেইটোতো মেথছ জানে আপোনালোকে খালি জাষ্ট ভাবি নাচায় বস্তুটো ঠিক আছে বস্তুটো অকণমান ভাবি চালে এনসারটো আহি যায় ঠিক আছে চাওক এইটো কুৱেশ্যনত এতিয়া চাওক আমি কেনেকৈ কৰিম এই কুৱেশ্যনটো আমি কেনেকৈ কৰিম চাওকচোন দুটা সংখ্যাৰ যোগফল কিমান কৈছে 95 দুটা সংখ্যাৰ যোগফল কিমান 95 তে এটা সংখ্যাতকৈ আনটো সংখ্যা 15 ডাঙৰ চাব আপুনি একো নাজানে নাজানে আপুনি দুটা সংখ্যাৰ যোগফল কিমান নাজানে ঠিক আছে তে এটা সংখ্যা আপুনি ধৰি ল'লে কিমান এটা সংখ্যা কিমান এক্স এটা সংখ্যা কিমান আপুনি নাজানে চাওক এক্স বুলি কিয় ল'লোঁ কোনোবাই ধৰক মই এতিয়া প্ৰথমতে মই কৈছিলোঁ যে 94 যোগ এক কোনোবাই ক'ব ছাৰ নহয় 90 যোগ 5 কোনোবাই ক'ব নাই 80 যোগ 15 চৰি 80 যোগ কিয় 15 হ'ব তে কোনোবাই 94 ক'ব কোনোবাই 90 ক'ব কোনোবাই 80 ক'ব কোনোবাই ক'ব নাই নহয় একদম 5 আৰু 90 দুটাহে বোলে ঠিক আছে তে যি টি ক'ব পাৰে কোনোবাই বোলে 15 কয় এইটো বোলে 80 তে যি টি ক'ব পাৰে পাৰে তে পাৰে চবে দেখোন বেলেগ বেলেগ নম্বৰ ভাবিব পাৰে তে কোনে কি ভাবিব নাজানো নাজানিলে ধৰি ল'ব সেই সংখ্যাটো কিমান এক্স সেই সংখ্যাটো কিমান এক্স কিমান এক্স তে সৰু সংখ্যাটো কিমান এক্স কিমান ধৰিলে সংখ্যাটো এক্স এক্স এক্সটো মানে অজ্ঞাত ৰাখি আমি নাজানো আপুনিও নাজানে ময়ো নাজানো কোনেও নাজানে ধৰক মানে চবৰ কাৰণে এনচাৰটো কি হ'ব কোনেও নাজানে সেইটো কি আপুনি ধৰি ল'ব পাৰে কিমান এক্স ঠিক আছে এক্সৰ জেগাতে এনচাৰটো আহিব সেই লুপ্ত সোমাই থকা বস্তুতে ইয়াতে সোমাই আছে এনচাৰটো ঠিক আছে সেইটো হৈ যাব এনচাৰটো কেনেকৈ লাভ চাওক এটা কথা কিমান এক্স বুজি পালে অ'কে কিয় ধৰিলে নাজানে সেইকাৰণে ধৰিলে এক্স অ'কে অ'কে নেক্সট চাওক আনটো সংখ্যা কিমান এটা সংখ্যা এক্স দুটা সংখ্যা আছে এটা সংখ্যা এক্স দুই নম্বৰ সংখ্যাটো কিমান আনটো সংখ্যা বুলি লিখিছোঁ মই আনটো সংখ্যা কিমান আপুনি নিজে কওক নিজে কওক এটা সংখ্যা 10 আনটো সংখ্যা কিমান ক'ব পাৰিব প্ৰশ্নটোত কৈ দিছে 15 বেছি 15 কিমান ডাঙৰ তে এটা সংখ্যা যদি 10 হয় চিধা চিধি সেইটো সংখ্যা 25 হ'বই লাগিব কিয় 15 বেছি বুলি কৈছে ন চাওক এটা সংখ্যা যদি 5 হয় সেইটো সংখ্যা কিমান হ'ব সেইটো সংখ্যা 20 হ'ব কেনেকৈ গম পালোঁ 5তকৈ এইটো কি হ'ব লাগিব 15 বেছি হ'ব লাগিব অ'কে তে এটা সংখ্যা যদি 100 হয় মই কৈছোঁ আৰু তে পিছত সেইটো সংখ্যা কিমান হ'ব লাগিব 115 হ'ব লাগিব কাৰণ দুইটাৰ মাজত ডিফাৰেঞ্চ কিমান থাকিব লাগিব 15 ইমান কিমান কিমান 15 তে এটা সংখ্যা যদি এক্স হয় সেইটো সংখ্যা কিমান হ'ব লাগিল কেজন ইয়াত আমি বহাই দিছিলোঁ তাত কিমান বহাব নোৱাৰা হ'লোঁ মই কম চবেই পাৰে চাওক কেনেকৈ কৰে চাওক যোনে যাৰ যাৰ ডাউট এইবিলাক জানে লাহেকৈ আগলৈ গুচি যাব পাৰে চাওক এইটো কুৱেশ্যন চাওক চাওক এইটো বস্তুটোতে আপুনি এক্সৰ বস্তুটো অকণমান শিকি পেলাব গতিকে মই অকণমান ডিটেইলছত বুজাব ট্ৰাই কৰিছোঁ মোৰ ভিডিঅ'কেইটা একদম ফ্ৰী টাইমত চাব ঠিক আছে যেতিয়া আপোনাৰ একদম ব'ৰ লাগি থাকিব বা কিবা কৰিব মৰিব মন নাযাব তেতিয়া চাব বেলেগ সময়ত আপুনি বেলেগখিনি পঢ়িব পাৰে ঠিক আছে যিটো সময় একদম কামত আহিব আৰু কাৰণ কথাবিলাক যেতিয়া ডিটেইলছত কৰা কিন্তু কপিক বস্তুবিলাক নোট কৰিব ঠিক আছে অ'কে তে কি কৈ আছিলোঁ মই চাব এটা সংখ্যা কিমান আছিল 10 হৈ গ'ল কিমান 25 আচলতে 25 হোৱা নাই কিন্তু কি হৈছে চাওক আছিল সংখ্যাটো 10 আপুনি কি কৈছে জানেনে এই 25টো আপুনি ক'ত পালে মোক কওকচোন 10 আছিল 25 বুলি কিয় পালে কাৰণ 15 বঢ়াব লাগিব কিয় প্ৰশ্নটোত কৈ দিছে অ'কে তে 10 বুলি কওঁতে আপুনি 25 বুলি ক'লে মই যদি 20 বুলি কওঁ আপুনি কিমান ক'ব 20 আপুনি ক'ব কিমান
কিমান 35 3 আৰু কিমান 5 3 আৰু কিমান 5 তে সব 20 টো কি হৈ গল 35 20 টো হৈ গল কিমান 35 তে কেনেকে গম পালে 35 হল আপুনি 35 বুলি কেনেকে গম পালে ভাবক কওকচোন কেনেকে গম পালে জানে মই কওঁ আপুনি কেনেকে গম পালে প্ৰথমতে আপুনি ভাবিছে 20 20 ৰ লগত আপুনি কিমান যোগ কৰিছে 15 আপুনি কৰিছে সব আপুনি মনতে কৰিছে যে 20 ৰ লগত কি যোগ কৰিছে 15 আগতে আছিল কিমান 20 আপুনি এটা মনতে কৰিছে 20 ৰ লগত কি যোগ কৰিছে 15 হে 20 ৰ লগত 15 যোগ কৰিব পাৰিছে কাৰণে আপুনি জানে 20 ৰ লগত 15 যোগ কৰিব তানে কাৰণে ওলাইছে কিমান 35 ওলাইছে ওলাইছে এটা সব আপুনি 20 ৰ লগত 15 যোগ কৰিলে কিমান পালে 35 এটা মুক ক সাবৰে x কিমান আছিল x তে কি হ'ব ক সাকশন 20 আছে আপুনি সিধা আছেনিকে মাইন্ডত ভাবিছে 20 আপুনি এটো ডাইরেক্ট মাথাতে হুমাই গলা আপুনি গমে না পালে আপুনি 20 বুলি কোনে 35 বুলি মুক কইহে দিছে 20 আছিল কি হাউ খাইৰি মানে 35 কেনে গপালে 15 যোগ কইলে কাৰ লগত যোগ কৰিছে 15 20 ৰ লগত কাৰ লগত 20 ৰ লগত এইটো 20 20 টো এইটো 20 ন তে 20 টো ইয়াতে আছে তে ইয়াত যেতিয়া x আছে এখিনটো সাবল গলে x হক শুনি ইয়াত 20 লিখোতে ইয়াতো 20 লিখিছে তে x লিখি আমিও x লিখিম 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 তে কিমান যোগ কৰিছে সাওক ইয়াত 15 যোগ কৰিছে তে ইয়াতো আমি 15 যোগ কৰিম সেকেন্ড নাম্বাৰটো x প্লাস 15 হ'ব কিমান হ'ব x প্লাস 15 এটা ক'ব স্যার এনেকে কিয় ইমান হল অদ্ভুতকে লিখিব লগা হল লিখিব লগা মেইন কাৰণ আপুনি 20 লগত 15 যোগ কৰিব জানে 20 15 কিমান 35 মই 100 লগত 15 যোগ কৰিব নাজানো 100 লগত আপুনি 15 টো কেনেকে যোগ কৰিব দুটা বেলেগ বেলেগ বস্তু আহি গ'ল ন x মানে কি নাজানো গতিকে x প্লাস 15 তেনেকেই থাকিব আপুনি চাওক যেতিয়া আপুনি 10 লগত 25 দহৰ লগত নেক্সট নাম্বাৰটো কিমান হ'ব 25 আপুনি কেনে গম পালে আচলতে আপুনি 25 বুলি কেনে গম পালে জানে 10 আছে তাৰ লগত আপুনি কিবা নাম্বাৰ এটা যোগ কৰি দিছে কিমান 15 10 টো আপুনি ইয়াৰ পৰাই লৈছে এই 10 টো তেনেকে x থাকোতেও আপুনি নাম্বাৰটো x এ লৈছে তাৰ লগত কিমান যোগ কৰিছে 15 গতিকে আপুনি 10 লগত 15 যোগ কৰিব পাৰিছে কাৰণে 25 বুলি ক'ব পাৰিছে কিন্তু আচলতে x সেইটো কথা x ৰ লগত মই কিমান হ'ব 15 গতিকে x ৰ লগত 15 যোগ কৰিব নোৱাৰো গতিকে আমি ভাবিব পৰা নাই গতিকে আমাৰ কনফিউজটো এখিনিতে লাগে x প্লাস 15 কাহ আছে আগে হয় গল সাকশন এরা সরু কথা বুঝাওতে আসলে সরু কথা নয় বুঝি নপালে প্রতিটা পয়েন্ট বুঝালে হ্যাঁ বুঝি পাওয়া যায় সেইকারণে সরু কথা মানে মই এখানে কিছু বস্তুবিলাক সুমাই থাকে মানে সাকশন কিমান ধুনিয়াকে সুমাইছে আপুনিয়ে গম পাই আছে কিন্তু আপুনি গম নাপায় এক্স প্লাস 15 হয়ে আছে ঠিক আছে ওকে তো এটা সংখ্যা কিমান এক্স এটা সংখ্যা কিমান এক্স প্লাস 15 ঠিক আছে তো আপুনি কম এটা সংখ্যা প্রথম মই কি লৈছিলোঁ এটা সংখ্যা লৈছিলোঁ মই 94 এটা সংখ্যা কিমান লৈছিলোঁ এক দুইটা কি কৰিছিল যোগ কৰিছিল যোগ কৰিলে কিমান ওলাইছিল 95 ওলাইছিলে ওলাইছিলে নেক্সট মই কি কৈছিলোঁ এটা সংখ্যা আপুনি 90 লৈছিলে এটা সংখ্যা কিমান লৈছিল 5 যোগ কৰিলে কিমান হয় 95 ইয়াত অট'মেটিক ওলাব এতিয়া এটা সংখ্যা কিমান এটা সংখ্যা এক্স আনটো সংখ্যা কিমান এক্স প্লাছ 15 এক্স প্লাছ কিমান 15 এটা এক্স এটা কিমান এক্স প্লাছ 15 থাকক এনেকৈ লিখক দুইটা কি কৰিব যোগ একে একো সলনি হোৱা নাই যোগ কৰিলে কিমান ওলাব 95 অ'কে অ'কে চাওক এইটো কেনেকৈ যোগ কৰিম কি আছিলে এক্স প্লাস এক্স প্লাস 15 এইটোত আপুনি বেকেট এডাল দিব পাৰে কাৰণ গোটেইটো এটা বস্তু এই গোটেইটো কেইটা বস্তু এটা বস্তু এক্স প্লাস 15 প্লাস কিমান ইকুৱেল কিমান ইকুৱেল দুইটা যোগ কৰিলে কিমান হয় 95 দুইটা যোগ কৰিলে কিমান হয় 95 এই বেকেটডাল থকা নথকা কোনো মানে কোনো প্ৰয়োজন নাই কাৰণ বেলেগ বেলেগ সংখ্যা কাৰণে মই বেকেটডাল দিছোঁ এই বেকেটডাল দিলেও আপুনি দুটা যোগ কৰিব নোৱাৰে ঠিক আছে অ'কে তে এইটো কি লিখা আছে এক্স প্লাস 15 ঠিক আছে তে ইয়াত আপুনি যোগ কেনেকৈ কৰিব জানেনে এতিয়া ইয়াতো যোগ কৰোঁতে বহুতে খেলি মেলি কৰি দিয়ে আপুনি একে বস্তুহে যোগ কৰিব পাৰে আপুনি মনতে ভাবক আপোনাৰ ঘৰৰ ওচৰতে এখন ডাঙৰ কি আছে পথাৰ আছে পথাৰখনতে ধৰক কিছুমান ল'ৰা আছে এনেকৈ কিছুমান কি আছে ল'ৰা আৰু কিছুমান কি আছে কিছুমান ছোৱালী আছে কিছুমান কি আছে ছোৱালী বেনুগাঠি আছে আপুনি ধৰিব পাৰিছে কিছুমান কি আছে ছোৱালী ঠিক আছে তে আপোনাক যদি মই হিচাপ কৰিবলৈ দিওঁ আপুনি চিধা চিধিকে ল'ৰা আৰু ছোৱালীখিনি বেলেগ বেলেগকৈ হিচাপ কৰিব লাগিব কেনেকৈ বেলেগ বেলেগকৈ ল'ৰাখিনি আপুনি এক্সট্ৰাকৈ হিচাপ কৰিব ল'ৰা কেইটা দুটা ছোৱালীকেইজনী তিনিজনী আপুনি ক'ব পাৰে পাঁচটা আছিল বুলি কিন্তু চিধা চিধিকে মনত আহিব চিধা চিধিকে এইটো কথা ঠিক আছে ইয়াতো চিধা চিধিকে কথা আপুনি একে বস্তুৰ লগতে একে কাম কৰিব পাৰিব আপোনাৰ পথাৰত যদি গৰু আৰু ছাগলী থাকে গৰুখিনি এক্সট্ৰাকৈ ভাবিব ছাগলীখিনিও আপুনি মাইণ্ডত অলপ সময়ৰ কাৰণে হ'লেও ভাবিবই টোটেলি যদি হিচাপ কৰে ঠিক আছে তে ইয়াতো চিধা চিধি একে কথা আপুনি ইয়াত চাওক এক্স আৰু এক্স লিখা আছে কি লিখা আছে এক্স তে এক্স এক্স কেইটা আছে জানেনে এতিয়া ক'ব ছাৰ নাজানো চাওক এক্সৰ আগত আপুনি যদি ইয়াত একো লিখা নাথাকে গম পাব ইয়াত এক এটা আছে এক্স কেইটা আছে এটা এক্স কেইটা এটা এক্স কেইটা আছে এটা তে এক্স কেইটা আছে দুটা টুৱাইছ এক্স লিখিলে লিখিলে এইফালে আছে কিমান প্লাস 15 এইফালে হৈ গ'ল কিমান প্লাস 15 এইফালে হৈ গ'ল কিমান 95 হ'ল হ'ল এতিয়া কি ধুনীয়াকৈ ওলাব চাব এক টুৱাইছ এক্স প্লাস 15 ইজুকেল কিমান 95 এতিয়া ইমানখিনি নকৰাকৈতো ওলাই আছে তথাপিতো মই শিকাব বিচাৰিছোঁ ঐকিক নিয়ম বুলি এইটো কি প্ৰচেছটো কেনেকুৱা হয় তাৰ পিছৰ লাইনটো হয় টুৱাইছ এক্স প্লাছ 15 এই প্লাছ 15টো সিফালে গুচি গ'লে মাইনাছ 15 হয় আপুনি মনত ৰাখিব প্লাছ 15টো এইফালৰ পৰা সিফালে গ'লে কি হৈ যায় বিয়োগ হৈ যায়
ইফালে জুগ হৈ থাকিলে ইফালে গলে কি হৈ যায় বিয়োগ হৈ যায় আসলে ইফালে না যায় কিবা এটা হয় কেতিয়াবা কেতিয়াবালে কম বাৰু এটা নকম আপলে খালি এটা কথা মনত ৰাখো ইফালে যদি প্লাস 15 হয় ইফালে গলে কি হৈ যায় মাইনাস হৈ যায় তে প্লাস 15 মই যা যা ইফালে যা খেদি লটাক মই প্লাস 15 আছে ইফালে খেদি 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 ইফাল পুৱাই দিলো কিন্তু বেছৰ প্লাস ডাল আছে কি সিন হলাই দিলে আপুনি ঘুসা মাৰি মাৰি ইফালে দিলে তাৰটো নিজৰ হেইটো হলনি হৈ যাব ন মাইনাস হলে আসলে হেইটো নহয় বহুত কথা আছে প্লাস 15 আছে ইফালে না যায় কিবা কিবি হয় মই কেতিয়াবা পিছত কম ওকে এটা সব কোয়াইস এক্সটো লিখিলো লিখিলো এটা থাকিব দিওক এটা সব 95 পৰা 15 বিয়োগ কৰি দিওক 95 পৰা 15 বিয়োগ কৰিলে কিমান হ'ব 95 পৰা 15 বিয়োগ কৰিলে হ'ব কিমান 80 কিমান হ'ব 80 ঠিক আছে ওকে প্লাস 15 এফালে আছে সিফালে গলে কি হৈ গ'ল বিয়োগ হৈ গ'ল আচ্ছা একো কৰা নাই হা টুৱাইস এক্স চাওক একো নাই প্লাস 15 আছে না প্লাস 2 লাহেকৈ সিফালে মাইনাস 15 গুচি গ'লগৈ নেক্সট চাওক টুৱাইস এক্স প্লাস ইজ ইকুৱেল 80 আছে তে আপুনি চাওক আপুনি কি উলিয়াব গৈছে জানে এক্স উলিয়াব গৈ আছে কাক উলিয়াব গৈ আছে এক্স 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 মানে অজ্ঞাত ৰাখি এক্স টু ওলালে কাউন্সেস তে এক্সৰ লগত দুইটো কি হৈ আছে জানেনে একো চিন নাথাকিলে কি হৈ আছে একো মাজত একো নাই দুইটাৰ মাজত ব্ৰেকেট থাকিলে গম পাব পূৰণ একো নাথাকিলেও গম পাব পূৰণ একো নাথাকিলেও কি হ'ব গম পাব টুৱাইছ এ কেতিয়াবা লিখা আছে থ্ৰী এ ক'ৰবাত লিখা আছে থাইচ এক্স ক'ৰবাত লিখা আছে ছেভেন এক্স ক'ৰবাত লিখা আছে ছেভেন এনেকৈ মই এটা লিখা আছে গম পাব দুইটা কি হৈ আছে পূৰণ গম পাইছে গতিকে তিনিৰ লগত এক্সটো কি হৈ আছে পূৰণ তে দুইৰ লগত এক্সটো কি হৈ আছে পূৰণ হৈ আছে এক্সৰ লগত দুইটো কি হৈছে পূৰণ দুইটো যেতিয়া পূৰণ হৈ আছে সিফালে গ'লে কি হৈ যাব হৰণ হৈ যায় এফালে হৈ আছে পূৰণ সিফালে গ'লে হৈ যাব কিমান হৰণ এটি কিহেৰে হৰণ দুইৰে হৰণ পূৰণ হৈ আছে ইফালে গ'লে কি হৈ যায় হৰণ যোগ হ'লে কি হ'ব বিয়োগ যোগ হ'লে যদি বিয়োগ হয় বিয়োগ হ'লে সিফালে গ'লে যোগ হ'ব কথা আছে ঠিক আছে আশীৰ পৰা হৰণ দুই গম পালেনে এইটো যদি কিবা কাৰণত কম বাৰু অকণ পিছত কম আশী এইটো দুইৰে হৰণ কৰিলে কিমান হ'ব আশীক দুইৰে হৰণ কৰিলে চল্লিছ কিমান হ'ব চল্লিছ তে ক'ব এক্সৰ মান ছাৰ চল্লিছহে ওলাল ওলাব দিয়ক এক্সৰ মান কিমান চল্লিছ এক্সৰ মান কিমান চল্লিছে এইটো চল্লিছ হ'ল তাৰপিছত আপুনি এক্স মান ইয়াত বহাই দিয়কচোন চল্লিছ চল্লিছ আপুনি ক'ব ছাৰ ইমান কৰি আছে ইমানখিনি সময় নালাগে মই বুজোৱাৰ কাৰণে সময় লাগিছে এইটো হ'ব কিমান চল্লিছ চল্লিছৰ এই এক্স মান কিমান পালে সেইটো চল্লিছ সেই চল্লিছটো ইয়াত বহাই দিয়ক চল্লিছ চালত পোন্ধৰ যোগ কৰি দিয়ক চল্লিছ চালত পোন্ধৰ যোগ কৰিলে হ'ব কিমান পাঁচপন্ন আপুনি কেইটা সংখ্যা পালে দুটা সংখ্যা এটা সৰু সংখ্যা এটা ডাঙৰ সংখ্যা এতিয়া ডাঙৰ হৈ গ'লে পাঁচপন্নত এনচাৰ হৈ যাব কিমান পাঁচপন্ন অত সময় লাগে নালাগে ইমান সময় বুজি পালোঁ পালোঁ এতিয়া চাওক মই এইখিনিতে এটা কথা কওঁ ইয়াতে আৰু এটা বস্তু মই এড কৰি থৈ গুচি যাওঁ এক্স প্লাছ এক্স মাইনাছ 15 ইজ ইকুৱেল ধৰক কিবা কাৰণত 100 লিখা আছে কি লিখা আছে 100 তে এইটো যদি মাইনাছ 15 থাকে এইটো এক্স এক্সৰ কিমান হ'ব টুৱাইছ এক্স বুজি পালে এইটো হ'ল মাইনাছ 15 এফালে হৈ গ'ল 100 তে এইটো হৈ গ'ল টুৱাইছ এক্স মাইনাছ 15 মাইনাছত থাকিলে সিফালে গ'লে কি হৈ যাব প্লাছ প্লাছ থাকিলে যদি মাইনাছ হয় মাইনাছ থাকিলে প্লাছ হ'ব কিন্তু মাইনাছ 15 আছে সিফালে গুচি গ'ল 100টো লিখিব প্ৰথমে চাওক টুৱাইছ এক্স আছে লিখি ল'লে এইটো সিফালে খেদিব ইয়াক আপুনি ঘৰৰ পৰা উলিয়াব উলিওৱাৰ আগত নিজৰখিনি আগত ঠিক কৰি লসমান চিন দিলে 100 লিখিলে ইয়াক খেদিব যা সিফালে মাইনাছ 15টো সিফালে গুচি গ'ল মাইনাছ আছিলে প্লাছ হৈ যাব বুজি গ'লে দুইটা যোগ কৰিব টুৱাইছ এক্স কিবা এটা ওলাব দুইটা হৰণ কৰিব বুজি পালোঁ ইয়াত যদি দুই থাকে দুইৰে হৰণ কৰিম তিনি থাকিলে তিনিৰে হৰণ সাত থাকিলে সাতেৰে হৰণ দহ থাকিলে এটা হয় বুজি পালোঁ তেনেকৈ এক্সৰ মাত্ৰ ওলাব ইয়াত বহাই দিব এনচাৰ ওলাই যাব আৰু যদি ভাবে মই এনেকৈ ভাবোঁ ভাবিব এনচাৰ ওলাব কাৰণ চাওক জিকেবিলাক কৰোঁতে পটক পটকে ওলাই ইয়াত অকণমান টাইম দিওঁ আপকামিং বহুত ডাঙৰ ডাঙৰ এক্সাম আহি আছে বহুত বহুত ভেকেঞ্চি থকা গতিকে মেথছটো চবতে লাগিব আপুনি লাগিলে য'তেই নাযাওক উইদাউট মেথছ ইম্পচিবল ঠিক আছে অ'কে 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 তে নেক্সট চাওঁ নেক্সট কুৱেশ্যনটোলৈ অ'কে নাও আমি এইটো কুৱেশ্যন চাম কুৱেশ্যন নাম্বাৰ ফাইভ এটা ৰম্বাছৰ কৰ্ণৰুডালৰ দৈৰ্ঘ্য কিমান আৰু ইমান কৰ্ণটোৰ কালি কিমান এতিয়া ক'ব ছাৰ কালি কয় কালি আজি আৰু কালি সেইটো কালি নহয় এইটো কালি কোনটো কালি এইটো কালি হৈ গ'ল কোনটো কালি জানেনে কি বুলি ক'ম এই বৰ্ডখন যে আপুনি দেখিছে এই বৰ্ডখন এই বেৰখনত ৱালত মই লগাই থৈছোঁ এই ৱালখনত যিমানখিনি জেগা আগুৰি আছে সেইখনেই হ'ল বৰ্ডখনৰ কালি বুজি পালে কি বুজি পালে বৰ্ডখনে মানে যিমানখিনি জেগা আগুৰি আছে আচলতে কিমান আগুৰি আছে সেইটো মানে বেৰখনত কিমানখিনি জেগা আগুৰি আছে বেৰখন দেখিছে নহয় এনেকুৱা বেৰখন এখন বেৰ আমাৰ ৱালখন দেখিছে পিছফালে এখন ৱাল আছে ভাবি লওক সেই ৱালখনতে কি আছে এখন বৰ্ড আছে তে ৱালখনত বৰ্ডখনে যিমানখিনি জেগা আগু জেগা আগুৰি আছে সেইখিনিকে কালি বুলি কয় কি বুলি কয় কালি ঠিক আছে তে আপোনাৰ কালি কি হ'ব আপুনি যেতিয়া মোৰ ভিডিঅ'টো চাব অফ কৰিব মোবাইলটো আপুনি ক'ত থ'ব টেবুলতে থ'ব ক'ত থ'ব টেবুলত টেবুলত যেতিয়া মোবাইলটো এনেকৈ পেলাই থৈ দিব ইয়াত থৈ দিলে পেলাই পেলাই থৈ দিওঁতে মোবাইলটো সেই বিছনাখনত বা টেবুলখনত যিমানখিনি জেগা আগুৰি থাকিব সেইটোৱে হ'ব মোবাইলটোৰ কি কালি মোবাইলটোৰ কি কালি আজি আৰু কালি নহয় এইটো কালি সেইটো কালি যেনেকৈ কয় মাটিকালি এতিয়া মাটিকালি কোনটো আপোনালোকৰ ঘৰৰ মাটিকালি কিমান মাটিকালি কিমান আপোনালোকৰ ঘৰৰ কিমান মাটিকালি কিমান তে চিধা চিধিকৈ মাটিকালি বুলি ক'লে কি বুজি পাব আপোনালোকৰ ঘৰত আপোনাৰ ঘৰটো ক'ত আছে এনেকৈ মাটি এডোখৰত আছে যিমানখিনি জেগা আগুৰি আছে জেগাখিনি সেই গোটেই জেগাখিনি কি বুলি কয় কালি বুলি কয় কি বুলি কয় কালি ঠিক আছে এইটোকে কি বুলি কয় কালি আৰু এইখিনি মই এটা কথা কৈ থওঁ অহা নাই তথাপিতো কৈছোঁ পৰিসীমা বুলি ক'লে কি কয় জানেনে এই চাৰিসীমাটোক কয় কালি বুলি ক'লে আগুৰি থকা জেগাখিনিক কয় কালি বুলি ক'লে আগুৰি কিমানখিনি জেগা আগুৰি আছে এইটো কি বুলি কয় কালি গতিকে কা লডু চৈ কালি এইটো কালি বুলি কয় ঠিক আছে অ'কে আৰু পৰিসীমা বুলি ক'লে কি হয় জানেনে পৰিসীমা বুলি ক'লে এনেকৈ গৈ এইটো চাওক এইটো আপোনালোকৰ ঘৰ ইয়াৰ মাজতে আপোনালোকৰ ধুনীয়াকৈ ঘৰ এটা আছে
ঘৰ এটা আছে ইয়াত ঠিক আছে ওকে তে ইয়াত পৰিহিমা কোনখিনি মনতে ভাবক আপোনাৰ ঘৰৰ চাৰিফালে জেউৰা দিয়া আছে কি দিয়া আছে জেউৰা এনেকে জেউৰা দিয়া আছে তে জেউৰাখিনি চাওক আপুনি জেউৰাখিনি ইফালৰ পৰা যদি আপুনি ৰছী এটা লগাই এখিনি জায়গাত আপুনি ৰছী এটা পুতি এনেকে ৰছীডাল যদি দীঘলকে ৰছীডাল যদি আপুনি ইয়াৰ পৰা জুখি ৰছীডাল যদি আপুনি জুখি এনেকে ৰছীডাল যদি আপুনি জুখি ৰছীডাল যদি আপুনি জুখি এখিনি পা যদি এনেকে জুখি এনেকে গৈ এনেকে গৈ এনেকে গৈ এনেকে গৈ এখিলেকে যদি জুখিব পাৰে হেতু আপোনাৰ পৰিহিমা হৈ যাব কি হৈ যাব পৰিহিমা মই যদি কওঁ এই বোৰ্ডখনৰ পৰিহিমা কিমান আপুনি ক'ব পাৰিবনে চিধা চিধিকে কি কৰিব লাগে মনতে ভাবক এখন বোৰ্ড এখন মোৰ বোৰ্ডখন আপুনি এটা কাম কৰক ৰছীডাল লগাওক এটা স্কেল এপাত আনক আপুনি স্কেল এপাত আনক স্কেল এপাত আনি আপুনি এনেকৈ জুখি জুখি গৈ থাকক এনেকৈ এনেকৈ জুখি জুখি গৈ থাকক এফুট দুফুট তিনিফুট চাৰিফুট এনেকৈ জুখি জুখি গৈ থাকক একদম স্কেলত ধুনীয়াকৈ জুখি থাকে চাৰিফালে ধুনীয়াকৈ জুখি জুখি আহি থাকিব লাগিব আহি আহি যিমান পাওঁ সেইটোৱে হৈ যাব পৰিসীমা বুজি পালে পৰিসীমা আৰু কালিৰ মাজত ডিফাৰেঞ্চ অ'কে অ'কে নেক্সট আৰু এবাৰ কৈছোঁ এইটো খেলি মেলি লাগে কৈছোঁ আৰু কনচেপ্ট ক্লিয়াৰ লাগিব হা পৰিসীমা কালি বুলি ক'লে চাওক আপুনি আপোনাৰ মোবাইলটো বিছনাখনত থৈছে এইটো আপোনাৰ মোবাইল বিছনাখনত আছে ঠিক আছে তে মোবাইলটোৱে যিমানখিনি জেগা আগুৰি থাকিব সেইটো হৈ যাব কিমান কালি সেইটো হৈ যাব কিমান কালি সেইটো হৈ যাব কিমান কালি অ'কে নেক্সট মোবাইলটোৱে এইখিনিৰ পৰা আপুনি যদি এইখিনিত আপুনি লাহেকৈ সূতা এডাল লগাই লৈছে সূতাডাল লগাই যদি এনেকৈ জোখে এনেকৈ যদি সূতাডাল এনেকৈ লগাই এনেকৈ জুখি এনেকৈ যদি জোখে এনেকৈ সূতাডাল লগাই কিনে চাৰিফালে যদি লগাই সূতাডাল দীঘল কৰি দিয়ে সূতাডাল তেনেকৈ দীঘল কৰি এনেকৈ দীঘল সূতাডাল ল'ব সেই সূতাডাল যিমান দীঘল হ'ব সেইটো পৰিসীমা হ'ব ঠিক আছে কাৰ মোবাইলটোৰ অ'কে বুজি পালে আপোনালোকে মোবাইলত বেছি বুজি পাব অ'কে নেক্সট মই আৰু এটা কথা ক'ব বিচাৰিম এই প্ৰশ্নটোত চাওক এই প্ৰশ্নটো বুজাবলৈ বহুত কথা আহিব নেক্সট আৰু এটা কথা কৈছে এটা ৰম্বাছৰ কেইটা কিহৰ কথা ক'লে ৰম্বাছ লাগিল আকৌ ৰম্বাছ কাক কয় চাওক ৰম্বাছটো আকৌ চিনি পাব লাগিব বহুতে ৰম্বাছতে খেলি মেলি লাগিব এইটোক কয় বৰ্গ এইটো কি কয় বৰ্গ আচলতে এইটো বৰ্গ বুলি ক'লে ভুল হ'ব বৰ্গ বুলি ক'লে একদম বৰ্গ এনেকুৱা চবফালে সমান এডাল যদি এক মিটাৰ হয় এডালো এক মিটাৰ হ'ব লাগিব এইটো এক মিটাৰ হ'ব লাগিব এইটো এক মিটাৰ মই কওঁ আপোনাৰ হাতত থকা মোবাইলটো বৰ্গ হয়নে হয় জানো এনেও নহয় আপোনাৰ হাতত থকা মোবাইলটো কি নহয় বৰ্গ নহয় কিয় নহয় বৰ্গ কাৰণ বৰ্গ হ'বলৈ হয় আপোনাৰ মোবাইলটো এনেকুৱাহে এইটো চাইডৰ লগত এইটো চাইডে সমান এইটো চাইডৰ লগত এইটো চাইডে সমান গোটেইকেইটাতো সমান নহয় গোটেইকেইটা সমান হ'লে হ'ব কি বৰ্গ আপোনালোকে চাব আপোনালোকৰ ঘৰত যদি ঘড়ী আছে ঘড়ীটো বৰ্গ আকৃতি হ'ব পাৰে এটা ঘড়ী চবফালে কি হ'ব পাৰে সমান চবৰে নহয় তথাপিতো মই কৈছোঁ আৰু বুজি পালে পালে তে বৰ্গ তে আপোনাৰ মোবাইলটো কি আকৃতি বাৰু কওকচোন আচলতে নহয় আপোনালোকৰ মোবাইলটো আচলতে চুককেইটা এনেকুৱা এনেকুৱা ঘূৰণীয়া হয়নে আপোনালোকৰ মোবাইলটো এনেকুৱা এনেকুৱা চুককেইটা এনেকুৱা এনেকুৱা ঘূৰণীয়া তাৰপিছত ঘূৰণীয়া হ'বও নোৱাৰিব একদম পূৰা চুক হ'ব লাগিব এনেকুৱা পূৰা চুক হ'ব লাগিব এনেকুৱা পূৰা পূৰি চুক হৈ থাকিব লাগিব ঠিক আছে একদম এনেকুৱা স্কেলত ধুনীয়াকৈ আঁকিব পৰা হ'ব লাগিব ঠিক আছে এনেকুৱা আঁকিলে বা এইটো আঁকিলে এইটো হৈ যাব আয়ত এইটো হৈ যাব কিমান আয়ত এইটো কি হৈ যায় আয়ত এইটো যদি বৰ্গ এইটো কি হৈ যায় আয়ত ঠিক আছে অ'কে এতিয়া মই বুজাব গৈ আছোঁ ৰম্বাছ আপুনি কৈ আছে বৰ্গ কথা আৰু তাতেইতো ৰম্বাছৰ সৃষ্টি হ'ল চাওকচোন এইটো লাষ্ট কুৱেশ্যন কৰাম আজি পাঁচটা কুৱেশ্যন আজি কৰাম আৰু পাঁচটা কুৱেশ্যন পিছত কৰাম কাৰণ দহটা কুৱেশ্যনে আহিছে ঠিক আছে কিহৰ কথা কৈ আছিলোঁ মই ৰম্বাছ এইটো এইটোতে বহুতখিনি কথা ক'ব বিচাৰিম অকণ চাব যিটো ৰম্বাছ অ' চৰি যিটো বৰ্গ এইটো কি হৈ গ'ল বৰ্গ বৰ্গ কাক বোলে জানেনে যি মষ্ট ইম্পৰ্টেণ্ট হয় এইবিলাক হা এইবিলাক কনচেপ্ট ইটোৰ লগত সেইটো মিলাই পেলাই কেতিয়াবা দি দিয়ে এটা সুধি দিয়ে কেতিয়াবা বৰ্গই ৰম্বাছ হয়নে ৰম্বাছে বৰ্গ হয়নে এনেকৈ কেতিয়াবা কুৱেশ্যন সোধে ঠিক আছে গতিকে কনচেপ্টবিলাক অকণমান মানে ভালকৈ লাগিব আপুনি বৰ্গ বুলি কওঁতে বৰ্গ কাক বোলে সেইটো জানিব লাগিব কালি জানিব লাগিব পৰিসীমা জানিব লাগিব পৰিসীমা বুলি চাওক কালি বুলি ক'লে আপুনি আইডিয়া হৈ গ'ল বৰ্গ আপুনি যদি কওঁ বৰ্গ কালি কি আপুনি চিধা চিধি বুজি পালে যে বৰ্ডখনত বৰ্গ এই বৰ্গটোৱে কিমানখিনি জেগা আগুৰি আছে এইটো চাগে বৰ্গটো কি কালি ঠিক আছে এতিয়া সূত্ৰটো জানিলে কাম আছে ঠিক আছে একেবাৰে সহজ মই কম বাৰু আজি অকণমান এইটো ভিডিঅ'তে শেষ কৰিম গতিকে এইটোৱে কুৱেশ্যন অকণমান ডিটেইলছত বুজাব ট্ৰাই কৰিম কি কৈ আছিলোঁ বৰ্গ বৰ্গ কাক বোলে জানেনে যি চতুৰ্ভুজৰ কি ভোজৰ চতুৰ্ভুজ এটা শব্দ কৈছোঁ মই চাওক চতুৰ্ভুজ একদম যেতিয়া মই পঢ়াম এ টু জেড ডিটেইলছত লাহে লাহে মই গোটেইকেইটা যেতিয়া কৰাম একদম পইণ্ট টু পইণ্ট প্ৰতিটো কথা বুজাম কি ভোজ চতুৰ্ভুজ চতুৰ্ভুজ কাক কয় জানেনে চতুৰ্ভুজ চতু মানে চাৰি বুজায় ভোজ মানে বাহু চাওকচোন এইটো কি কয় চবেই জানে ত্ৰিভুজ কি ভোজ ত্ৰিভুজ ত্ৰি মানে তিনিটা ভোজ মানে বাহু তিনিটা বাহু চতুৰ্ভুজ মানে কি চাৰিটা ভোজ চতুৰ্ভুজ মানে কি চাৰিটা বাহু তে এইটো এটা চতুৰ্ভুজ চাৰিটা ভোজ অ'কে তে চিধা চিধিকে এইটো বৰ্গ কি হ'ল চাওক যি চতুৰ্ভুজৰ চাৰিটা বাহু সমান এইটো বাহু সমান চব সমান হ'ব লাগিব কি হ'ব লাগিব সমান লগতে প্ৰতিটো কোণ 90 ডিগ্ৰী হ'ব লাগিব এতিয়া ক'ব চাৰ 90 ডিগ্ৰী এইটো আকৌ কেনেকুৱা কথা 90 ডিগ্ৰী কোনটো জানেনে 90 ডিগ্ৰী হৈ গ'ল ধৰক কোনটো মই কি বুলি ক'ম আপুনি ধৰক আপুনি যিখন আপোনাৰ তলত কি আছে
পাকা আছে পাকা আপনি কিউ হৈ আছে আপনি পুরা 90 ডিগ্রিত আছে কি ডিগ্রি 90 ডিগ্রি ঠিক আছে এখন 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 ধরক বোর্ডখন এই বোর্ডখন যদি ম কলমটো এনেকে থৈ দিউ এনেকে একদম এটো 90 ডিগ্রি বলি কব কি বলি কব 90 ডিগ্রি ম যদি এখন সমতল হয় ইয়াৰ পৰা যদি ম এটো একদম ধুনিয়া কেনেকে থৈ দিউ 90 ডিগ্রি বলি কব ঠিক আছে এটো এংগল জুখিব পাৰে এটো কি হয় ছাতি নিচিনাকে যে জুখে এটো কি হয় কোনমান যন্ত্র তাত গম পায় তে এগিটা মানে কোনকিটা 90 ডিগ্রি হবলে ঠিক আছে তে তেতিয়া হৈ যাব কি আসলে চতুর্ভুজে হয় এটো চতুর্ভুজ হয় কিন্তু জি চতুর্ভুজৰ চাৰিটা বাহু সমান লগতে প্ৰতিটো কোণ 90 ডিগ্ৰি তাকে কি বুলি কয় দিয়ে বৰ্গ এটো কি হয় জান বৰ্গ এই বৰ্গটোৰ পৰা আৱিষ্কার হ'ল কা ৰম্বাসৰ আৱিষ্কার মানে বনাইছে আৰু কি হয় ৰম্বাসাকৃতিটোতে ৰম্বাসাকৃতিটো কেনেকৈ হ'ল জানেনে এটো আছিল বৰ্গ ঠিক আছে এটো আছিল কোন বৰ্গ আপুনি কোন অপচন কি মনত লাগিব কোন কনসেপ্ট ক্লিয়ার হ'ব এটো হ'ল কি বৰ্গ অকে বৰ্গ কোন বহি আছে বৰ্গ তাৰ পিছত আপুনি লাহে লাহে আহিলে এটো আপুনি আহি পেলাই আপুনি এখিনি জায়গা ঠেলিলে এনেকুৱা ঠেলিছে ওপৰত ঠেলিছে হা ঠেলোতে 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 আপুনি এনেকুৱা হৈ গ'ল কি হৈ গ'ল এনেকুৱা হৈ গ'ল মনতে ভাবকচোন আপুনি ওপৰত যদি ঠেলি থাকে এনেকুৱা বেকা হৈ যাব এনেকুৱা হ'বনে নহয় এনেকুৱা এনেকুৱা দেখাই আছো এইটো এইটো এনেকুৱা নিচিনা হৈ গ'ল কি হৈ গ'ল এইটো এইটোৱে হৈ গ'ল ৰম্বাছ এইটো হৈ গ'ল কি ৰম্বাছ এইটো হৈ গ'ল কি ৰম্বাছ ঠেলি ঠেলি আপুনিয়ে বনালে কাক ৰম্বাছক বুজি পালে এই ৰম্বাছ কাক বোলে শুনক জি চতুৰ্ভুজ ইয়াত আপুনি চতুৰ্ভুজ নহয় এটা সামন্তৰিক কথা বুলি ক'ব পাৰি ইয়াত সামন্তৰিক বুলি কয় এতিয়া সামন্তৰিক বুলি কয় আকৌ সামন্তৰিক কথা বুজাব লাগিব ঠিক আছে মই নকওঁ খালী এটা কথা কৈছোঁ আপুনি ওপৰত ঠেলি ঠেলাৰ লগে লগে কি হয় সৃষ্টি হ'ল ৰম্বাছ ৰম্বাছ কাক বোলে মানে যি সামন্তৰিকৰ চাৰিটা বাহু সমান যি সামন্তৰিকৰ কেইটা বাহু এটা সামন্তৰিকৰ কথা কয় এতিয়া সামন্তৰিক বুলি কিয় কয় এতিয়া ক'ব ছাৰ এইটো কি এইটো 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 মই যদি কওঁ এইটো বৰ্গ এইটো ৰম্বাছো হয় কিন্তু এইটো বৰ্গও হয় ৰম্বাছো হয় এইটো কি হয় বৰ্গও হয় ৰম্বাছো হয় কিন্তু এইটো ৰম্বাছে বৰ্গ নহয় কিয় নহয় শুনিব বৰ্গ কাক বোলে বৰ্গ কাক বোলে যি চতুৰ্ভুজৰ চাৰিটা বাহু সমান এইটো বাহু এইটো বাহু এইটো বাহু সমান লগতে প্ৰতিটো কোণ 90 ডিগ্ৰী প্ৰতিটো কোণ কি 90 ডিগ্ৰী কিন্তু ইয়াত কি জানেনে ৰম্বাছ কাক বোলে চতুৰ্ভুজ বুলি কৈছোঁ অকণমান শুনিব চতুৰ্ভুজ বুলি ক'লে ভুল এটা হৈ যায় কৈছোঁ বাৰু ইয়াত কি হ'ব লাগিব নকওঁ মই এটা কথা কওঁ ইয়াত কি প্ৰতিটো বাহু সমান ইয়াতো প্ৰতিটো বাহু সমান বাহু ইয়াতো সমান হ'ব লাগিব প্ৰতিটো বাহু ইয়াতো সমান প্ৰতিটো বাহু সমান ইয়াতো প্ৰতিটো বাহু সমান খালি ইয়াত প্ৰতিটো কোণ 90 ডিগ্ৰী হ'ব লাগিব ইয়াত 90 ডিগ্ৰী হ'ব লাগিব বুলি কোনো কথা নাই আছে সেইটোৱে ৰম্বাছ বুজি পালে এতিয়া আপোনাক সুধিব পাৰে এটা বৰ্গ ৰম্বাছ হয়নে এটা বৰ্গ ৰম্বাছ হয় কেতিয়াবা চাৰিটামান ষ্টেটমেণ্ট দি দিয়া সুধে কোনটো তলৰ সত্য কোনটো অসত্য তেনেকৈ সুধে তলৰ এইটো কি বৰ্গ হয়নে এইটো বৰ্গ হয় এইটো কি বৰ্গ এইটো কি বৰ্গ হয় অকে নেক্সট মই সুধিছোঁ এইটো ৰম্বাছ হয়নে এইটো ৰম্বাছো হয় কি হয় চাৰিটা বাহু সমান কাম চেছ আৰু এইটো বৰ্গ হয়নে কি হয় বৰ্গ হ'বলৈ বৰ্গ কিয় হয় চাৰিটা বাহু সমান লগতে কোনকেইটাও কি কিমান ডিগ্ৰী 90 ডিগ্ৰী ৰম্বাছ হয়নে হয় কিয় হয় চাৰিটা বাহু সমান কাম চেছ সেইটোৱে ঠিক আছে মই সুধিছোঁ এইটো এইটো বৰ্গ হয়নে তে বৰ্গ হ'বলৈ এইটো চাৰিটা বাহু সমান হ'ব লাগিব হৈছে সমান কোনকেইটা 90 ডিগ্ৰী হৈছে জানো নাই হয় গতিকে এইটো বৰ্গ নহয় আপুনি অকণ নিজে ভাবিব এইটো ৰম্বাছ কিয় ৰম্বাছ হ'বলৈ হ'লে চাৰিটা বাহু সমান চাৰিটা বাহু সমানে অঁ সমান এইটোকে কি বুলি কয় ৰম্বাছ বুলি কি বুলি কয় ৰম্বাছ এতিয়া বৰ্গ বুজালোঁ ৰম্বাছ বুজালোঁ কালি বুজালোঁ চাওকচোন ৰম্বাছক বুজালোঁ কালি বুজালোঁ বুজিলে নেক্সট শুনক কৰ্ণ কথা কৈছে এতিয়া ক'ব চাই কৰ্ণকুণ্ডাল কৰ্ণ মানে মোৰ কৰ্ণ এই কাণখন নহয় কৰ্ণকুণ্ডাল কয় জানেনে এইটো যদি বৰ্গ হয় এইটো কি বৰ্গ এই বৰ্গটোৰ মাজেদি যিডাল গুচি যায় এইটো হৈ যাব কিমান কৰ্ণ এতিয়া কম ছাৰ আপোনাৰ মোবাইলটোতো কৰ্ণ আছে আপোনাৰ মোবাইলৰ কৰ্ণ কোনটো কওক আপুনি যে মোবাইলটো দেখিছে আপোনাৰ মোবাইলটো এইখিনিৰ পৰা এই চুকটোলৈ যিমান দূৰত্ব এইটো হৈ যাব কি কৰ্ণ এইটো কৰ্ণ দিশ বুলি কয় এতিয়া দুডাল কৰ্ণ থাকে এফালৰ পৰা এডাল সিফালৰ পৰা সিডাল বুজি পালোঁ এইটো হৈ গ'ল কৰ্ণ ঠিক আছে আছে এতিয়া আপুনি মোক এটা কথা ক'ব পাৰিবনে বস্তুতে মই কওঁ এটা বৰ্গ কৈয়ে থাকিম মই সেই নোহোৱালৈকে এইটো গাজি কওঁ অলপ ডিটেইলছত শেষ কৰি থৈ যাম চাব মজা বস্তু এটা চাব এইটো হৈ গ'ল বৰ্গ এইটো কি বৰ্গ বৰ্গ আৰু এইফালে আছে কি এইটো কৰ্ণ অ' চৰি এইটো ৰম্বাছ এইটো কোন ৰম্বাছ ঠিক আছে অ'কে মই যদি কওঁ বৰ্গ কৰ্ণ দুডাল সমান হয়নে কেতিয়াবা ক'ৰবাত ষ্টেটমেণ্ট এটা আহিলে ধৰক বৰ্গৰ প্ৰতিটো বাহু সৰি বৰ্গৰ কৰ্ণ দুডাল সমান চাওকচোন দেই চাব দেই মষ্ট ইম্পৰ্টেণ্ট বৰ্গৰ কৰ্ণ দুডাল সমান আপুনি ধৰক নাজানে কথা এটা কৈছে প্ৰথম আপুনি চিনি পাব লাগিব বৰ্গ এতিয়া পটককৈ আপুনি বৰ্গ এটা আঁকিলে আঁকিলে এতিয়া বৰ্গ বুলি ক'লে চাৰিটা বাহু সমানকৈ আঁকিব লাগিব প্ৰতিটো কোণ 90 ডিগ্ৰী হ'ব লাগিব হ'ল আঁকিলে কৰ্ণ দুডাল সমান বুলি কৈছে আপুনি নিজেই আঁকি দিয়কচোন কৰ্ণ দুডাল আপুনি গম পাব কৰ্ণ কোনডাল মোবাইলৰ সেই দুটা চুক দুটা লগালে তে আপুনি নিজে ভাবক এইটো তাত সমান সমান লাগিছে নেকি আপুনি যদি স্কেলত পুৰা জোখ থাকে সেইটো সমান হয় এইটো ষ্টেটমেণ্ট সঁচা হয় বুজি পালে কেতিয়াবা হয় কেতিয়াবা এনেকুৱা কুৱেশ্যনো আহে মানে কনচেপ্টটো বুজি থওক চিধা চিধি মই সেইটো ক'ব বিচাৰিছোঁ ঠিক আছে অ'কে তে ইয়াত এইটো কি হ'ল ৰম্বাছ তে ৰম্বাছৰ কৰ্ণ কোনডাল কওকচোন এডাল হ'লে এডাল এডাল হ'লে এডাল তে দুইডাল সমান হয়নে নহয়
দুইজন সমান নহয় এটা লিখল এটা ছুটি এতিয়া সাকশন প্রশ্নটোত বুঝি পালে কর্ণ পালো এটা সব এটা রম্বস কর্ণ দুডালৰ দৈৰ্ঘ্য 7.5 আৰু 12 সেমিমিটাৰ এটা কম দিছে এটা বেছি দিছে বুঝি পালে কি কম বেছি দিছে এটা হৈগল কিমান 7.5 আৰু এটা হৈগল কিমান 12.5 বুঝি পালে এতিয়া রম্বাসৰ কর্ণৰ সূত্ৰ এটা আছে কি হয় রম্বাসৰ কর্ণৰ সূত্ৰ রম্বাসৰ কর্ণৰ সূত্ৰটো মই কৈ দিছো সব রম্বাস রম্বাসৰ এটা মনত ৰাখিব রম্বাসৰ কর্ণৰ রম্বাসৰ কি কালি রম্বাসৰ কি কালি কালি হলে কি হ'ব জানেনে রম্বাসৰ কালিটো কেনেকৈ উলিয়াব পাৰি কর্ণৰ দুডালৰ পৰা উলিয়াব পাৰি এটো রম্বাস আপুনি আঁকি থওক এটো কি হ'ল রম্বাস মই যিখিনি কথা ক'লো গোটেইখিনি কথা লোড কৰিব এই রম্বাসৰ এই রম্বাসৰ বোলে এই কর্ণডালৰ নাম কি জানে যেনেকৈ আপোনাৰ এটা নিৰ্দিষ্ট নাম আছে মোৰ এটা নিৰ্দিষ্ট নাম আছে আপোনাৰ মোবাইলটোৰ নাম বেলেগ মোৰ মোবাইলটোৰ নাম বেলেগ চিটা চিটিকে এই কর্ণডালৰ নামো বেলেগ এই কর্ণডালৰ নাম ধৰক এল ওৱান মোৰ নাম দীপাংকৰ আপোনাৰ নাম কিবা এটা ঠিক আছে তেনেকৈ এই কর্ণডালৰ নাম আছে কর্ণডালৰ নাম কি এল ওৱান তেনেকৈ চিটা চিটি আৰু এডাল কর্ণ আছে কর্ণডালৰ নাম কি এল টু ঠিক আছে এল ওৱান কি টেন টু তাৰ রম্বাসৰ কালি সূত্ৰটো কি জানেনে এল ওৱান ইনটু এল কুৱেশ্যনটো ইমানেই কুৱেশ্যনটো সূত্ৰটো জানিলে কাম শেষ ঠিক আছে মই ইয়াতে বহুতখিনি কথা ক'লোঁ লম্বাস কাক কয় বৰ্গ কাক কয় 90 ডিগ্ৰী কথাটো ক'লোঁ কেতিয়াবা প্ৰশ্নত সুধিব বৰ্গৰ তলৰ বৰ্গ এটা দি দিব তলৰ বৰ্গটোৰ ক্ষেত্ৰত কোনটো ষ্টেটমেণ্ট সঁচা বৰ এনেকৈ লিখিব বৰ্গৰ প্ৰতিটো বাহু সমান সঁচা বৰ্গৰ প্ৰতিটো কোণ 90 ডিগ্ৰী সঁচা বৰ্গৰ কৰ্ণ দুডাল সমান সঁচা আৰু ভুল এটা দি দিব কিবা এটা বৰ্গৰ কিবা ভুল এটা দি দিব আৰু কিবা এটা কথা কৈ ভুল এটা দি দিব সেইটো নহয় বুজি পাইছে গতিকে ষ্টেটমেণ্টবিলাক জানিব লাগে তে আমি ইয়াত অকল এইটো শিকা নাই অ'কে তে এইটো বুজি পালোঁ কৰ্ণ বুজি পালোঁ তে এইটো কি হ'ব এল ওৱান ইনটু এল টু আপুনি ক'ব চাওক ইয়াত চাই কি লৈ বৰ্গ হয় এইটো বৰ্গ হয় এতিয়া মই ইণ্টাৰেষ্টিং কথা কৈছিলোঁ এখন দেখিলোঁ মই এনেকৈ কিয় লিখিলোঁ চাওক এইটো বৰ্গ চেণ্টিমিটাৰ এইটো চেণ্টিমিটাৰ স্কুৱেৰ বৰ্গ চেণ্টিমিটাৰ এইটো চেণ্টিমিটাৰ স্কুৱেৰ গোটেইকেইটা একেই হয় ঠিক আছে একক একক এটা লিখিব লাগে প্ৰতিটো বস্তুতে কি থাকে একক যেনেকৈ মোৰ হাতত আজি 1000 টকা আছে কিমান হাজাৰ 1000 টকা আছে মোৰ হাতত ধৰক আজি 100,000 টকা আছে কিমান 100,000 কিমান টকা আছে 100,000 টকা আছে বা মোৰ হাতত আজি 100 টকা আছে চিধা চিধি কি কম টকা আছে ঠিক আছে আজি মই ইয়াৰ পৰা গুৱাহাটীলৈ গ'লোঁ কিমান কিলোমিটাৰ গ'লোঁ 120 কিলোমিটাৰ গ'লোঁ কিমান কিলোমিটাৰ গ'লোঁ 120 কিলোমিটাৰ আজি মোৰ এটা ৱেইট আছে মোৰ এটা কিমান আছে মোৰ এটা ওজন আছে ধৰক মোৰ হাইট আছে মই কিমান ফুট ওখ 5 ফুট 5 ইঞ্চি ওখ 5 ফুট 5 ইঞ্চি 5 ফুট মই ধৰক মই কৈছোঁ মই মোৰ হাইট কিমান 6 ফুট নহয় বাৰু 6 ফুট মই কৈছোঁ মোৰ হাইট কিমান 6 ফুট নহয় বাৰু ফুট টকা কিলোমিটাৰ এইবিলাক এটা এটা কি হয় একক এইটো একক হয় ঠিক আছে তেনেকৈ কালিৰ একক কাৰ একক কালিৰ এককটো হ'ল বৰ্গ চেণ্টিমিটাৰ কালিৰ একক কি বৰ্গ চেণ্টিমিটাৰ কি চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ কি চেণ্টিমিটাৰ বৰ্গৰ একক কালিৰ একক বৰ্গ চেণ্টিমিটাৰ নহ'লে লিখিব পাৰি চেণ্টিমিটাৰ স্কুৱেৰ স্কুৱেৰ দিব পাৰে এইটো লিখিলেও শুদ্ধ বৰ্গ চেণ্টিমিটাৰ লিখিব পাৰে নহ'লে চেণ্টিমিটাৰ স্কুৱেৰ দিব পাৰে ঠিক আছে এতিয়া বৰ্গ চাই মই চেণ্টিমিটাৰ স্কুৱেৰ লিখিছোঁ ইয়াতো চেণ্টিমিটাৰটো যেনিবা ইংলিছত লিখিছোঁ বুজি পালে ইয়াত চেণ্টিমিটাৰ স্কুৱেৰ একে কথা ইয়াত বৰ্গ চাই ইংৰাজীত যিটো কুৱেশ্যন পেপাৰখন আপোনালোকে চালে গম পাব তাত ইংলিছত লিখিছে এনেকৈ অসমীয়াত এনেকৈ লিখিছে ইংলিছত আকৌ এনেকৈ এনেকৈ লিখিছে কনফিউজ নহ'বনে বাৰু কিছুমান তে বুজি পালে কালি বুলি ক'লে চেণ্টিমিটাৰ মই একদম যেতিয়া মই ষ্টুডেণ্টবিলাকক পঢ়াওঁ মই তেতিয়া কওঁ মানে কি হয় জানেনে এইখিনি মই বস্তু এটা কম চাওক পৰিসীমা আজি এটা আপুনি বস্তু শিকিছিল পৰিসীমা আৰু এটা শিকিছিল কালি কালি কাক কয় পৰিসীমা কাক কয় আকৌ ৰিপিট নকৰোঁ কালি ক'লোঁ পৰিসীমা কোনটো ক'লোঁ মোবাইলত বহুত বুজাইছিলোঁ তে কালি বুলি ক'লে কালিৰ এককটো কি হয় চেণ্টিমিটাৰ স্কুৱেৰ হয় বা চেণ্টিমিটাৰ স্কুৱেৰ নিলিখি পেলাই আৰু এটা বস্তু লিখিব পাৰে বৰ্গ চেণ্টিমিটাৰ তে বৰ্গ চেণ্টিমিটাৰ হ'ব পাৰে বৰ্গ কিমান চেণ্টিমিটাৰ অ'কে বৰ্গ চেণ্টিমিটাৰ হ'ব বৰ্গ মিটাৰ হ'ব পাৰে বৰ্গ কিলোমিটাৰ হ'ব পাৰে যি টি হ'ব পাৰে তে চেণ্টিমিটাৰ স্কুৱেৰ হ'ব পাৰে মিটাৰ স্কুৱেৰ হ'ব পাৰে কিলোমিটাৰ স্কুৱেৰ হ'ব পাৰে তে স্কুৱেৰটো ওপৰত থাকিব তে হয় এনেকৈ লিখিম নহয় এনেকৈ লিখিম যিকোনো এটা লিখিলে শুদ্ধ অ'কে কিন্তু পৰিসীমা বুলি ক'লে অনলি চেণ্টিমিটাৰ হ'ব নহ'লে কি হ'ব অনলি চেণ্টিমিটাৰ হ'ব নহ'লে ধৰক মিটাৰ হ'ব নহ'লে ধৰক কিলোমিটাৰ হ'ব এনেকৈ লিখে স্কুৱেৰটো নিলিখে ঠিক আছে তে কিয় নিলিখে আপুনি নিজে ভাবক মই যেতিয়া আপোনাক বইখন জুখিবলৈ দিছিলোঁ আপুনি স্কেল ল'লে এনেকৈ এনেকৈ জুখিছিল নহয় এনেকৈ এনেকৈ জুখি আছিল এনেকৈ এনেকৈ জুখি আছে মই কৈছোঁ দীঘল সূতা এডাল আছে যে সূতাডাল চাওকচোন কিমান দীঘল চেণ্টিমিটাৰ ক'ব ন 4 চেণ্টিমিটাৰ 20 চেণ্টিমিটাৰ 50 চেণ্টিমিটাৰ 100 মিটাৰ 1 মিটাৰ এনেকৈ হিচাপত ক'ব সেইটো কাৰণে চেণ্টিমিটাৰ মিটাৰ হয় কিন্তু কালি বুলি ক'লে আপুনি ভাবক ইমানখিনি জেগা আগুৰি আছে সেইটো জানো আপুনি ডিষ্টেঞ্চ দূৰত্ব হয় জানো এইটো খেলি মেলি ইমানখিনি জেগা আগুৰি আছে সেইকাৰণে এইটোক চেণ্টিমিটাৰ স্কুৱেৰ কয় ঠিক আছে এইটো ষ্টুডেণ্টবিলাকে খেলি মেলি কৰে কি কৰে খেলি মেলি মই সৰু সৰু ষ্টুডেণ্টবিলাকক মই কেতিয়াবা কওঁ কালি আৰু পৰিসীমা যেতিয়া লিখে এককটোত খেলি মেলি কৰে এককটো কি লিখে জানেনে আপোনালোকে কেতিয়াবা কাৰোবাক শিকাব পাৰে কালি বুলি ক'লে কি লিখে এককটো চেণ্টিমিটাৰ লিখি থয় মই কওঁ আজি কালি আজি আৰু কালি কেইদিন দুদিন আজি কালি দুদিন এনেকৈ কওঁ আৰু আজিকালি দুদিন আজি আৰু কালিলৈ দুদিন ঠিক আছে দুদিন বুলি ক'লে সেইকাৰণে দুই এটা আহি যায় বুলি কওঁ কালি আজি মানে এদিন কালিলৈ দুদিন
যদি আছে দি দুই ওকে আছে মানে ট্রিক্স মই বনোৱা ট্রিক্স আৰু কি ট্রিক্স এবিলা কাম নে কাম নে বহুত কাম হেতু কাৰণে হেতু হেতু কাৰণে বহুত বহুত মার্কস পায় সেই ইউনিটতে মানে কি হয় জানে ইউনিটটো যেতিয়া নিলিখে হয় তাৰে হাফ মার্ক এটা কাটা যায় কেতিয়াবা কাৰোবাৰ এক মার্ক এটা কাটা যায় একদম নাপাহৰে তে বুজি পালো ৰম্বাসৰ কালি সূত্ৰটো মনত ৰাখিব লাগিব L1 ইনটো কিমান L2 তে L1 ৰ মান কিমান এটো হ'ল L1 বুজি মই ছবিটো আঁকি দিছিলোঁ এটো হ'ল 7.5 এটো হ'ব কিমান 12 তে 7.5 লগত 12 পূৰণ কৰি দিওঁ কাম আছে ঠিক কেনেকৈ কৰিম কৰক 7.5 ইয়াত লিখক তলত লিখি দিয়ক 12 অথনি পূৰণ কৰিব শিকাইছিলোঁ ঠিক আছে 5 দুগুণে 10 শূন্য অকলিলে 7 দুগুণে কিমান 14 5 এগুণে কিমান 5 তে 5 এগুণে 5টো লিখোঁতে কেতিয়াও এখিনিত নিলিখিব ঠিক আছে 5 এগুণে কিমান 5টো এখিনিত লিখা ঠিক আছে এই ঘৰটো প্ৰথম ঘৰটো লিখা কাৰণ এটোটা পূৰণ কৰিলে প্ৰথমতে 5 এগুণে কিমান হ'ল 5 এই ঘৰটো বাদ দিয়ে কাৰণ এখিনি পাই ষ্টাৰ্ট কৰিলে এই ঘৰটো বাদ যায় হা এইখিনি পাই ষ্টাৰ্ট হয় জানে আপোনালোকে 7 এগুণে কিমান 7 তথাপিতো কৈছোঁ 0 5 4 কিমান 9 7 1 কিমান 8 89 কিবা এটা ভুল কৰিলোঁ মই কিবা এটা ভুল কৰিলোঁ নে 5 দুগুণ 10 শূন্য অকলিলে 7 দুগুণ 14 এইটো হ'ব লাগিছিল কিমান 15 5 এগুণে 5 7 এগুণে কিমান 7 0 5 5 10 0 অকলিলে 7 1 8 1 কিমান হ'ব 9 9 ঠিক আছে কিন্তু এখানে কাহিনী এটা আছে মই কৈছিলোঁ মনত আছেনে দশমিক যিমান ঘৰত থাকে সিমান ঘৰ আগুৱাই যায় দশমিক কিমান ঘৰত আছে কওকচোন ইয়াত এইটো লিখা আছে 7.5 এইটো লিখা আছে 7.5 এইটো লিখা আছে 1.12 12 এতিয়া ক'ব দশমিক ক'ত আছে এইটো দশমিক ইয়াত দশমিক ক'ত আছে ইয়াত দশমিক নাই দেখোন ছাৰ আছে এইখিনি জেগাত আছে তে ইয়াত থকা নথকাকৈ ইয়াত পিছত আছে এইটো ঠিক আছে দশমিক আপুনি যে দেখিছেগৈ নাই এটা দেখিছে এটাতে এঘৰত দশমিক এটা দি দিয়ক দশমিক দিলে কিমান হ'ব 9.0 দশমিকৰ পিছতো শূন্যৰ কোনো কি নাই শূন্যৰ কি নাই কাম নাই তে এইটো কাম নাই চিধা চিধি এনচাৰ হৈ গ'ল কিমান 90 ক'লে গ'ল 90 এনচাৰে নাই দেখোন অহ' 90 নহয় মই কুৱেশ্যনৰ উত্তৰটো দিয়া ভুল কৰিছিলোঁ ইয়াত আগত হাফ এটা আহিব হাফ এটা আহে পটককৈ ভুল হৈ গ'ল একো নাই মই এইটো আৰু এডিট কৰি নাথাকোঁ হা একো নাই ৰম্বাসৰ কালি যিটো সূত্ৰ আছিলে মই এল ওৱান এল টু ক'লোঁ পটককৈ হাফটো কথা ক'বলৈ পাহৰি গ'লোঁ হাফ ইনটু কিমান এল ওৱান ইনটু এল টু এইটো ফৰ্মুলা হাফ হাফ এটা দিব লাগিব হা অ'কে এল ওৱানৰ মান কিমান 7.5 এইটো হৈ গ'ল কিমান 12 দুটা যোগ কৰিব পূৰণ কৰিলে কিমান আহে 90 আহে 90 যদি দুইটা হৰণ কৰি দিয়ে এনচাৰ হ'ব কিমান 45 এনচাৰ হ'ব কিমান 45 বুজি পালে মই এইটো অকণ খেলিমেলি হৈ গ'ল অ'কে একো প্ৰব্লেম নাই ঠিক আছে মানে কি জানে মই সূত্ৰটো লিখোঁতে প্ৰথমে এল ওৱান এল টু কথা ভাবি থাকোঁতে এল ওৱান এল টু লিখিলোঁ হাফটোৰ কথা নিলিখিলোঁ পিছত লিখিলোঁ অ'কে একো প্ৰব্লেম নাই বুজিটো পালোঁ পালোঁ এতিয়া চাওক এককটো বুজি পালোঁ বৰ্গ চেণ্টিমিটাৰ হয় এইটো ৰম্বাস হ'ল হয় ঠিক আছে তো এইখিনি মই কেইটামান সূত্ৰ দিওঁ আপোনালোকে লিখিলে লিখিব পাৰে এইটো বৰ্গ বৰ্গৰ কালি সূত্ৰটো কি এইটো বৰ্গ এইখিনি কৈ দিম বৰ্গৰ কি সূত্ৰ কালি বৰ্গ কালি সূত্ৰটো কি কওকচোন বৰ্গৰ যদি কালি কওঁ কি হ'ব জানে দিক পূৰণ দিক এইটো কালি সূত্ৰ দিক পূৰণ কিমান দিক চাবলৈ গ'লে এল এইটো এল এইটো এল এইটো এল তে এল ইনটু এল হয় এইটো এল এইটো এল এইটো এল এইটো এল তেওঁ চিধা চিধিকে প্ৰশ্নটো কি দিব এটা বৰ্গৰ এটা বাহু 4 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ বুলি ক'লে গম পাব এইটো 4 এইটো 4 এইটো 4 এইটো 4 তে 4 লগত 4 পূৰণ কৰি দিব আনচাৰ কি হ'ব এটা বৰ্গৰ প্ৰতিটো বাহু 4 চেণ্টিমিটাৰ হ'লে বৰ্গটো কালি কিমান তে কি হ'ব কালি কওকচোন তে আপুনি জানে এল ইনটু এল তে 4 ইনটু 4 হ'ব ঠিক আছে কাৰণ এটাই বাহু সেই এটা বাহুৱে গোটেই সোবা বাহু 4 4 16 হ'ব 16 চেণ্টিমিটাৰ স্কুৱেৰ ঠিক আছে এইটো হ'ল বৰ্গ নেক্সট আহি গ'ল আয়ত এইটো কিমান আয়ত মই আয়তৰ কথা কৈছোঁ আয়তত কি হ'ব আয়তৰ যিটো কালীসূত্ৰ আয়তৰ কালীসূত্ৰটো কি আছিলে এইটো হৈ গ'ল দিক এইটো হৈ গ'ল কিমান প্ৰস্থ এইটো হৈ গ'ল দিক এইটো হৈ গ'ল কি প্ৰস্থ তে আয়ত কাক বুলি কাৰণ যি চতুৰ্ভুজৰ বিপৰীত বাহুবোৰ সমান এইটো বাহুৰ লগত এইটো বাহু এইটো বাহুৰ লগত এইটো বাহু লগতে প্ৰতিটো কোণ 90 ডিগ্ৰী প্ৰতিটো কিমান কোণ 90 ডিগ্ৰী ঠিক আছে 90 ডিগ্ৰী হ'ব লাগিব তেতিয়া কি হ'ব আয়ত তে আয়তৰ কালীসূত্ৰটো কি দিক পূৰণ প্ৰস্থ দিক পূৰণ প্ৰস্থ তে চিধা চিধিকে এইটোক এল কয় কেতিয়াবা এইটোক বি বুলি ক'ব পাৰে এল ইনটু বি লিখিব পাৰে এল ইনটু বি এলৰ এলৰ জেগাত এলৰ মান ভাৱে এনেকৈ দিব এটা আয়তৰ দিক 4 চেণ্টিমিটাৰ প্ৰস্থ 2 চেণ্টিমিটাৰ তে আয়তটোৰ কালি কিমান চাৰিটো কোনে আঠ কাম আছে চাৰি লগত দুই পূৰণ কৰিব কাম আছে এইটো হৈ গ'ল কালীসূত্ৰ ঠিক আছে তে চিধা চিধিকে ৰম্বাসৰ কৰ্ণ ৰম্বাসৰটো মনত ৰাখিব ঠিক আছে হাত এটা আহিব দেই আৰু এটা কালি কওঁ ত্ৰিভুজৰ কালিটো কৈ দিওঁ ত্ৰিভুজ ত্ৰিভুজ এটা কৈছোঁ ত্ৰিভুজ এইটো হৈ গ'ল ত্ৰিভুজ ত্ৰিভুজ তিনিটা বাহু আছেনে কৈছিলোঁ মই অলপত ত্ৰিভুজৰ কেইটা বাহু আছে তিনিটা বাহু ইয়াৰ কালীসূত্ৰটো কি জানেনে ত্ৰিভুজৰ কালীসূত্ৰ ইয়াৰ কালীসূত্ৰটো লিখি থ'ব ত্ৰিভুজ বুলি লিখিব আগত হাফ ইনটু ভূমি ইনটু উন্নতি হাফ ইনটু ভূমি ইনটু উন্নতি এতিয়া ক'ব ছাৰ ভূমি ক'ত আছে ভূমি কওঁতে প্ৰশ্নটো একদম দিয়া হৈ থাকিব এটা ত্ৰিভুজৰ ভূমি ইমান উন্নতি ইমান ত্ৰিভুজৰ কালি কিমান ভূমি ইমান উন্নতি ইমান কালি কিমান ভূমি কোনটো কওকচোন এইটো হৈ গ'ল ভূমি এইটো কি বুলি কয় ভূমি এইডালক ভূমি বুলি কয় আৰু উন্নতি কাকৰ জানে এইডালক উন্নতি বুলি কয় প্ৰশ্নটো দিয়া থাকিব একদম মান দিয়া থাকিব এইটো যদি সাত এইটো ধৰক 4 তো চিধা চিধি মান বঢ়াই দিব হাফ ইনটু 7 ইনটু 4 হাত চাৰি গুণ কিমান হৈ গ'ল 28 28ক দুইৰে হৰণ কৰিব 14 নহ'লে ডাইৰেক্ট এনেকৈও কাটিব পাৰে
Borgor pori hima toki zane ki bahu boxen itu bahu l itu bahu l itu bahu l itu bahu l ki mana boxen mosri ko itu sari sendiri tapi ini ko itu gimana sari itu gimana sari itu gimana sari pori hima gimana boxen itu hutan itu kita nanya 4L, gimana 4L? Itu aku pasar 4L kopi hil. So asun kita ada sahaja apa lagi? Bosku bilang kenapa kamar tuh insaah aku pasar sahaja sahaja asun. Itu L L asli lah nih. Kati le apa nih? Kati besar itu nengke thora zuki le, nengke zuki le, zuki besar nengke apa nih dihal koi le. Tapi ikon L, ikon L, itu L, itu L. Tapi L kita asal asun. L kita asal. Asun itu nengke X X kita asli le. Dua zuki kau deh, dua asli le. Kenapa X X dua asli le? Ini monot pelak. Asun itu emang guru sekali bujaya asli lo. Tapi ya L kita asal sahaja. Ini karena itu 4L. Oke, oke. Teh, eta borgor bahu dik tu bahaya di bapun kau di bapam ses. Oke, ekik ini korang sesuai ekdom basic, ha, ekdom basic. Jadi apa itu detail soal? Teh, itu borgor pori hima. Nanti ayat pori hima tak kutu asa, ayat pori hima kutu tu monota kibo. Ayat pori hima kutu tu kisah nene 2 into. Itu 4 into l kisah nene. Nanti lirik 4 into bahu dik gulik kibo pada bahu dik. Nolai, itu lirik dua lirik apa 4 into dik. Ekik kotha. Tiga, sebenarnya dik tu pohon kau dilihat saja. Tiga, sah, bersih payah. Muk boxon, itu borgo. Eta borgo, proti itu bahu 5 cm. Hanya borgo itu pori hima. 5. Jadi saya kuli ulas. 5 10, 10 pas 15, 15 pas 20. Hei, kalau nak lihat kalau 5 lewat side, borgo itu dia ulas. Jadi kita tak kuli lah. Kalau tak, kenapa? Apa ni 5, 20 tu dua orang apa pada? 5, 10. Kita nak lihat 20. Zukor mana khas proti itu dua puluhan. Tiga sah, 5 side bar puluhan sah. Pasangan ni, kita kau pasal kuat boleh sah. Kunaio borgo pori hima lola. Lolle, for into kiri khas L, sisa sini 4 bahal L, lor jangan kiri bahal L, pas bahal L pas, ini kan 20, ekok tu kira berapa? Centimeter lagi le, centimeter, meter lagi le, meter, square no, ha, tali hal le, square no, okay. Borgor pori hima bersih pala. Next, moy adu eta kubulu silu kira, hari or, ayotor. Ayotor tu komsa bodi, ayotor mazaya pas sabo. Itu asal kiman, dik, ayotor banyak dunia kau thara kau jam, aja apalagi sekejap jok, dik, efalah hegol kiman prosto, efalah hegol kiman prosto, dikhor ki kali hutto. Dikhor ki kali, oh sorry kali nha pori hima, kali tu already kolu pori hima, pori hima. Teh kali pori hima kuto duki, kali kuto duki. Dikpuran prostho, dikpuran kiman prostho, hol, dikpuran kiman prostho. Itu bawa kali kuto. Man tu hari di bawah ulah jago. Pori hima kuto duki man kar ayotor, liki bawah ayotor. Pori hima kuto duki man, pori hima kuto tu hol dik zuk prostho. Dikzu kiman prosto, agot lah he, kayak ini komand sendiri dua tali kibal ibu. 2 into dikzu prosto, 2 into dikzu prosto. Itu saksen kiri dunia bosu tadi kila. Backet asalnya, agot kartam kuri kibal ibu, backet or kam kuri kibal. Ini jadi man buhabo, dikaruh prosto jaga jadi man buhabo. Ata prosto dia asa, ata ayat or dik 2 cm, prosto 3 cm. Ata ayat or dik 5 cm, prosto 3 cm. Ata ayat or dik 5 cm, prosto 3 cm. Tadi ayat or kali kiman, kiki kiman kali kiman. Sudah sedih 2, dik kiman 5. Prosto kiman? Tini, duita kira saya tu. Duita kau sahaja. Ikan sukan konsep. Duita kau dekasi nasi sah. Pasal kau tu dekasi. Duita kau dekasi dengan lezuk. Kau ada pasal ini. Dekasi pasal ni dua. Jadi, tapi tu kiman mila. Sebenarnya kau tahu bela pasal ini pas soy hat pas. Kau bagai orang tu. Bot mas kau duiti pas soy hat hat. Atau kalau duita kira saya. Ikan naik bagai si nasi mana kira. Pulau nasi anda guna kiman apa kulok. Teh kulok mana kira saya tu? Centimeter lagi. Mesti palu palu. Ia sah. 2 into dikzuk poster kupa hilzani bawa besar. Zarzar zani bawa mana sah sabo pade. Zunne zarzar naik sabo pade. Mood dunia kota ada lekang bukti nampak. 2 into dikzuk poster kupa hilzani mana sah. Apa ni zani mau kau sabo deh. 2 into dikzuk poster kupa hilzani bukti zani. Pori kima kuto kiman 2 into dikzuk poster kini kena kaya hilzani kaya mau kau dia zani kuno.
আহিলে আপুনি সিধা সিধিকে আপুনি এখিনি জায়গাটা কাটি দিলে এখিনি জায়গাটা কি কইলে কাটি দিলে কেসিখনি কি কইলে কাটিলে ভাবক মনতে কেসিখনি কাটিলে কেনে কাটাটো অসম্ভব মই যদি কও এই বোর্ডখন ল এখন মই বোর্ডখন এখিনি জায়গাটা কাটি দিম দিঘল কইবা নিন মারবে নিও হনি মনতে ভাবক ইন জায়গাখিনি কইনে কাটি দিলো কাটি দিয়া পিছত মই এনেকে খুটাডাল দিঘলকে উলিয়া দিলো তে দিঘল খুটাডাল কেনে হবক কখন এনেকুৱা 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 হব খুটাডাল তে মনতে ভাবক এখন দিখন এখন দিখ টেকনিক কোন আছে প্রস্থকন আপুনি নিজে ভাবক এখিনিত আহিব দিখন এখানত আহিব প্রস্থকন কিয় বুঝি পাইছে দিখ প্রস্থ দিখ প্রস্থ চাকচোন দিখ কেটা আছে অথনি এক্স এক্স কেটা আছিল গোটেইকেইটা কি করব যোগ করব এটা যোগ করে দিব যেনেকে ধরক দুই যোগ দুই যোগ দুই আছে গোটেইটা যোগ করব লাগবে তেনে সিধা সিধি গোটেইটা কি হবে যোগ করব তে অথনি এক্স মই কিমান বুঝালো দেখিলে এক্স এক্স দুটা থাকিলে কিমান হয় টুয়াইস এক্স টুয়াইস এক্স তে দিখ দিখ কেটা আছে দুটা তে দিখ কেটা টু দিখ এক্স চাওক এক্স এক্স যদি দুটা থাকে সেইটো যেতিয়া টুয়াইস এক্স হয় তে দিক দিক দুটা থাকিলে টুয়াইস দিক হ'ব এক্স এক্স দুটা থাকিলে এক্সটো লিখি আকৌ দুই কিয় দিলে এক্স এক্স কেইটা আছে দুটা তে দিক যোগ দিক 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 কেইটা আছে দুটা এক্স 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 কেইটা আছে দুটা আছে টুয়াইস এক্স এক্সটো লিখিলে এক্স কেইটা আছে দুটা আছে দিক কেইটা আছে দুটা আছে অ'কে দিক কেইটা আছে দুটা অ'কে নেক্সট প্রশ্ন কেইটা আছে যেতিয়া মই কৈছিলোঁ গৰুখিনি এক্সট্ৰা ছাগলীখিনি এক্সট্ৰা এইটো আপুনি গৰু বুলি ভাবি লওক এই দুটাক আপুনি ছাগলী বুলিলে ভাবি লওক ছাগলী কেইটা আছে দুটা অ'কে টু দিক টু প্ৰস্থ টু দিক টু প্ৰস্থ হ'ল এতিয়া চাওক ইয়াতো দুই এটা আছে ইয়াতো দুই এটা আছে আপোনাৰ হাততো নাক আছে মোৰ হাততো নাক আছে হাতত নাই বাৰু ইয়াত গাত আছে নাকটো ইয়াৰ পৰা উলিয়াই দিব কমন বস্তুটো কি বুলি কওঁ কমন কমন বস্তু কি বুলি কওঁ সেই গৰিষ্ঠ সাধাৰণ উৎপাদক শিকাইছিলোঁ মই আপুনি যদি মোৰ কোনোবা ভিডিঅ'ত আপোনাৰ আগৰ পৰা যদি চাই আছে গম পাব কমন বস্তু দুইটাতে কমন হৰণ যোৱা গোসা উলিয়াওঁতে কৰিছিল গৰিষ্ঠ সাধাৰণ উৎপাদক দুইটাৰে কমন বস্তু কি দুইটাকে কিহেৰে হৰণ যায় ইয়াত দুইটাতে একে বস্তু কি আছে ক'ব পাৰিবনে কি আছে দুইটাতে দুই দুই সেই দুই দুই যদি একে বস্তু থাকে সেইটো বাহিৰলৈ উলিয়াই আনিব পাৰি কি আনিব পাৰি আনি আনি ইয়াৰো দুই তাৰো দুই উলিয়াই আনিলে ইয়াত থাকিব ভিতৰত কোন থাকিব জানে দিগযোগ বস্তু দেখা পোৱানে দেখাই দিছোঁ এইটো কি হৈ যাব এইটো চাওক মই সমান চিন দিছোঁ টু ইনটু দিগযোগ বস্তু উপায়লে ইয়াতো দিগটো আছে ইয়াতোটো আছে টুটো বাহিৰলৈ ওলাই আহিলে অ'কে ইয়াতো দিশ এই প্ৰশ্নটোৱে থাকি গ'ল সেইটোৱে হ'ব টুইটো দিশ যোগ প্ৰশ্ন কেতিয়াবা যদি প্ৰশ্ন থাকে এটা হেৰিয়ৰ দিশ আৰু প্ৰশ্ন দিয়া থাকিব মান চান নহ'ব এনচাৰ বুজি পালে ঠিক আছে তে ডিঙি শুকাই গৈছে যিখিনি কথা ক'লোঁ ডিটেইলছত ক'লোঁ আপোনালোকে চাব সূত্ৰখিনি মনত ৰাখিব একদম সৰু সৰু কনচেপ্ট আছিলে তথাপিতো এই ডিটেইলছত জনাব ট্ৰাই কৰিলোঁ নেক্সট আৰু কেইটা কুৱেশ্যন আছে সেইকেইটা কুৱেশ্যন নেক্সট পাৰ্টটোত কৈ দিম ঠিক আছে তে নেক্সট ক্লাছত লগ পাম থেংক ইউ ছ' মাছ